যোৱা মাহত এটা ভিডিও দিছিলোঁ য'ত মই ফ্ৰী নিউমাৰলজি ৰিডিঙৰ কথা মেনশ্যন কৰিছিলোঁ। চ' ফাইনেলি আজি সেই ভিডিঅ'টো আমি কমপ্লিট কৰিলোঁ আৰু মোৰ দেন 100 একচুৱেলি কমেণ্ট আহিছিলে, ডেট অফ বাৰ্থ আহিছিলে, আৰু তাৰ মাজত কিছুমান ডেট অফ বাৰ্থ অকল জাষ্ট ডেট অফ বাৰ্থ মেনশ্যন কৰিছে, তাত একো প্ৰব্লেম দিয়া নাই যে কি প্ৰব্লেম তেখেতৰ তেওঁলোকে ফেচ কৰি আছে। চ' সেইবোৰ আমি ইগনোৰ কৰিব লগা হৈছে, এভইড কৰিব লগা হৈছে। বাকী যিমানবোৰ ডেট অফ বাৰ্থ আহিছে তাতে আমি গোটেই ডেট অফ বাৰ্থবোৰে লৈছোঁ, মেক্সিমাম মানি, কেৰিয়াৰ ৰিলেটেড, ৰিলেশ্যনশ্বিপ ৰিলেটেড। চ' এটা এটা এটাকৈ আমি এতিয়া তাৰ এনালাইচিছ উইথ ৰেমেডি আমি দিব গৈ আছোঁ। প্ৰথমতে ছাৰ হয়, আপোনাৰ ফাৰ্ষ্ট কাৰ আছিলে? প্ৰথমতে ছাৰ গুৰু হিচাপে আপোনাক মোৰ বহুত ধন্যবাদ। আপোনাৰ কাৰণে এইখিনি ৰিডিং কৰিবলৈ চেষ্টা কৰিছো ছাৰ, আৰু আপোনাৰ উপস্থিতিত এনেকুৱা লাইভ ৰিডিং কৰাৰ সুবিধা কৰি দিয়াৰ বাবে আপোনাক মোৰ বহুত বহুত ধন্যবাদ ছাৰ। থেংক ইউ, থেংক ইউ। ভুল হলে নিশ্চয় ছাৰ শুধৰাই দিব ঠিক আছে, মোৰ ফাৰ্ষ্ট আপোনাৰ চাগে হেৰি আছিলে, লিপিকা মোৰ ছাৰ চক্ৰৱৰ্তী? প্ৰথম হয় ছাৰ লিপিকা চক্ৰৱৰ্তী আছিলে, 3/8/1988 ছাৰ ডেট অফ বাৰ্থ তেখেতৰ। তেখেতে মানিৰ কথা সুধিছিলে ছাৰ। তেখেতৰ গ্ৰীডখন মতে ছাৰ মানি এণ্ড ফাইনেন্সৰ ক্ষেত্ৰত অলপ ষ্ট্ৰাগল আছে ছাৰ, খৰচ বহুত বেছি থাকিব তেখেতৰ, টকা পইচা হাতত অলপ কমকে ৰ'ব ছাৰ তেখেতৰ। আৰু ৰিমেডি হিচাপে ছাৰ তেখেতে এডাল উডেন ব্ৰেচলেট আৰু এডাল মানি মেগনেট ব্ৰেচলেট পিন্ধিব পাৰে, লগতে ডিভাইন কাউণ্ট চুইটছৰ চাং কৰিব পাৰে ছাৰ। ডিভাইন কাম, অ'কে। হয় ছাৰ, তো দ্বিতীয় মেক্সিমাম আমি ক্লায়েণ্ট দেখিছোঁ আছিল যে মেক্সিমাম সবৰে মানি ৰিলেটেড, কেৰিয়াৰ ৰিলেটেডে কুৱেশ্যনছ বহুতৰে আছিলে। তো মাজে মাজে কেৰিয়াৰ ৰিলেটেড, মানি ৰিলেটেড বাৰু দিদি মা সবকে ৰেমেডি চালে। হয়, ছেকেণ্ড কোন আছিলে? ছেকেণ্ড আছিলে তনুশ্ৰী মজুমদাৰ। ছেকেণ্ড আছিলে হয় ছাৰ তনুশ্ৰী মজুমদাৰ, তেখেতৰ ডেট অফ বাৰ্থ আছিলে 29/7/1996। জব ৰিলেটেড কথা সুধিছিলে তেখেতে, গ্ৰীডখন মতে তেখেতৰ গভৰ্ণমেণ্ট জবত সাধাৰণ বাধা এটা আছে ছাৰ। জবৰ বাবে প্ৰয়োজনীয় যিবোৰ গ্ৰহ লাগে এটা মিচিং হৈ আছে তেখেতৰ গ্ৰীডত, তাৰ বাবে তেখেতে ৰিমেডি হিচাপে ক্লিয়াৰ ক্ৰিষ্টেল ব্ৰেচলেট এডাল পিন্ধিব পাৰে আৰু ক্ৰিয়েট উল্ফ মেজিক বিগিন নাও চুইটছৰ চান্ট কৰিব পাৰে, লগতে লেফট হেণ্ডৰ ৰিষ্টত ছাৰ ব্লু পেনেৰে 3/1/3 লিখিব পাৰে। আৰু তেখেতে ছাৰ জবৰ বাবে হয় ছাৰ জবৰ বাবে নিজৰ পৰাও ছাৰ সম্পূৰ্ণ এফৰ্ট লাগিব, দিবই লাগিব। লগাওক নিশ্চয় সুফল পাব। ধন্যবাদ ছাৰ। তেখেতৰ পাৰ্চনেলি আর কি চলি আছে? পাৰ্চনেল ইয়াৰটো ছাৰ তেখেতৰ পাৰ্চনেলি আৰু এইট চলি আছে চাগে, 2024, এইটো এইট বছৰ চলি আছে হয় ছাৰ হয় ছাৰ এইট চলি আছে। তাৰমানে 2024, 2026ত তেখেতৰ চান্সেস এটা আছে। এইটো বছৰ অকণমান হাৰ্ড ৱৰ্ক কৰিব লাগিব গভৰ্ণমেণ্ট ৰিলেটেড। তো 2026ত যদি তেখেতে আৰু অকণমান এফৰ্ট দিয়ে, কাৰণ যিহেতু গ্ৰীডত তেখেতৰ নাম্বাৰ এটা মিচিং হৈ আছে গভৰ্ণমেণ্ট জব ৰিলেটেড, তো হয়েছে এফৰ্টটো তেখেতে বহুত বেছিকৈ দিব লাগিব, তেতিয়াহে মানে চান্স এটা আছে 2026ত। হয়েছে ঠিক আছে, চ' থাৰ্ড থাৰ্ড আছিলে বন্তি থাৰ্ড ৰাজখোৱা। ক্লায়েণ্ট আছিলে বন্তি ৰাজখোৱা, তেখেতৰ ডেট অফ বাৰ্থ 11/2/1976। তেখেতৰ জব প্ৰব্লেম বুলি কৈছে ছাৰ, তেখেতৰ গ্ৰীডখন মতে কেৰিয়াৰ হিচাপে তেখেতৰ হিউমেনিটি ৰিলেটেড ৱৰ্ক আছে ছাৰ, যেনে ধৰক টিচাৰ, ডিফেন্স লাইন, মেডিকেল লাইন এইবিলাক আছে। তেখেতৰ কিন্তু গভৰ্ণমেণ্ট জবত অলপ বাধা দেখা গৈছে, যদি গভৰ্ণমেণ্ট জব পাইছেও ছাৰ তেখেতে উইল পাৱাৰৰ দ্বাৰাহে পাইছে, বহুত হাৰ্ড ৱৰ্ক কৰিহে তেখেতে গভৰ্ণমেণ্ট জব লৈছে, তথাপিও জবৰ ক্ষেত্ৰত সমস্যা এটা তেখেতৰ ক্ৰিয়েট হৈ থাকিব পাৰে, তাৰ বাবে ৰিমেডি হিচাপে ক্লিয়াৰ ক্ৰিষ্টেল ব্ৰেচলেট এডাল পিন্ধিব পাৰে, নিশ্চয় সুফল পাব ছাৰ। ওকে, ঠিক আছে, নেক্সট রাজশ্রী কলিতা। নেক্সট রাজশ্রী কলিতা, ডেট অফ বার্থ 26/5/1983 ছাৰ, তেখেতে হেলথৰ কথা সুধিছে।
তেখেতৰ গ্ৰীডখন মতে তেখেতৰ থ্ৰট প্ৰব্লেম, যেনে থাইৰয়ড প্ৰব্লেম, ইউৰিন ইনফেকশ্যন, নাৰ্ভৰ প্ৰব্লেম, দাঁতৰ বিষ, অৰ্থৰাইটিছ, পাইলছ, ব্লাড ইনফেকশ্যন আদি দেখা দিব পাৰে। ৰিমেডি হিচাপে তেখেতে ছেভেন চক্ৰ ব্ৰেচলেট এডাল পিন্ধিব পাৰে আৰু অশ্বিনা চুইটছৰটো চাং কৰি থাকিব পাৰে। তেখেতৰ আচ্ছা যদি হয় ছাৰ অশ্বিনা তেখেতৰ যদি বহুত হেল্থ প্ৰব্লেম দেখা দি আছে, তেন্তে এজন ভাল নিউমাৰলজিষ্টৰ ওচৰত গৈ মেডিকেল নিউমাৰলজিৰ সম্পূৰ্ণ প্ৰেডিকশ্যন জানি ল'ব পাৰিব আৰু নিশ্চয় সুফল পাব ছাৰ। ঠিক আছে, হেলথৰ কাৰণেতো বাৰু অশ্বিনা খুব ভালে কাম কৰিব, বাট তেখেতে যদি মেনশ্যন কৰি দিলে যে একচুৱেলি কি হেলথৰ প্ৰব্লেম বেছিকৈ ফেচ কৰি আছে তেতিয়া ভাল আছিল। ঠিক আছে বাৰু, হেলথৰ কাৰণে ছেভেন চেক্ৰা আৰু এয়াও ছাজেষ্ট কৰিব পাৰে তেখেতক। গ্ৰীণ এভেঞ্চুৰিয়নো তেখেতে পিন্ধিব পাৰে, গ্ৰীণ এভেঞ্চুৰিয়ন যদি তেখেতে লেফ্ট হেণ্ডত পিন্ধে হয় ছাৰ। সেইটো হেলথৰ কাৰণে। অকে, নেক্সট আছিলে আলিশা নেক্সট আছিলে ছাৰ বৰগোহাঁই। আলিছা বৰগোহাঁই, 24/4/1993 ডেট অফ বাৰ্থ। গ্ৰীডখন মতে তেখেতৰ লাভ মেৰেজৰ চান্স বহুত বেছি আছে ছাৰ। পাৰ্চনেল ইয়াৰ চালে তেখেতৰ মেৰেজৰ বাবে অহা বছৰ মানে 2025ত এটা ভাল চান্স আছে ছাৰ। এইবাৰ মানে পাৰ্চনেল ইয়াৰ 9 চলি আছে, অহাবাৰ 1 হ'ব ছাৰ। ৰিমেডি হিচাপে তেখেতে পানীত হালধি মিহলাই গা ধুব পাৰে, সেইটো থাৰ্চডেৰ পৰা ষ্টাৰ্ট কৰিব, নিশ্চয় সুফল পাব ছাৰ। তেখেতৰ ভাগ্যাং কিমান হয়? তেখেতৰ ভাগ্যাং ছাৰ 5 তো হয় তেখেতে ছাৰ। ডেট অফ বার্থ, যিকেইটা ডেট অফ বার্থ হব 3, 12, 21 আৰু 30, এইকেইটা ডেট অফ বার্থৰ মানুহৰ পৰা অকণমান দূৰতে থাকিবলৈ, তেওঁলোকৰ লগত ৰিলেশ্যনশ্বিপ খুব এটা ভাল নচলিব। তো তেখেতৰ মেৰেজ ইছ্যু দিয়া আছে, তো যদিও তেখেতৰ যদি ছাৰ পাৰ্টনাৰ কোনোবা আছে, যদি ডেট অফ বার্থ 3, 12, 21 বা 30 হয়, তেতিয়াহ'লে তেখেতৰ লগত খুব এটা ভাল বন্ডিং নহয়, তেখেত তাৰ পৰা দূৰতে থাকিব লাগিব। ছাৰ ঠিক আছে বাইদেউ, থেংক ইউ, থেংক ইউ ভেৰি মাচ, এইটো কমপ্লিট হৈ গ'ল। হয় পুষ্পা বাইদেউ, ছাৰ আপোনাৰ আমাক ফাৰ্ষ্ট, শ্যামলী আপোনাৰ ফাৰ্ষ্ট শ্যামলী রয়। শ্যামলী রয় স্যার, তেখেতৰ ডেট অফ বার্থ 26 ডিসেম্বর 1984। তেখেতৰ মানি বিষয়ে 7 সেকেন্ড, সুধিছে, 1987 স্যার। 87, তেখেতে মানিৰ বিষয়ে সুধিছে স্যার, যদি দেখা যায় তেখেতৰ মানি মাল্টিপ্লাই হেৰি একাউণ্টৰ পৰা তেখেতৰ একাউণ্টত মানি থাকিব, মানে মাল্টিপ্লাই বেংকত তেখেতৰ মানি জমা থাকিব লাগে, কিন্তু গ্ৰীডত নাম্বাৰ মিচিঙৰ কাৰণে হয়তো ষ্টেবিলিটি অকণমান কম হ'ব ছাৰ। মানি এতিয়া চাগে তেখেতৰ মানি হাতত মেবি নাথাকে চাগে, যদি তেখেতে নাথাকে, সেইটো নিয়ম ষ্টেবিলিটি কৰিছে কম হ'ব তেতিয়াহ'লে ছাৰ। তেখেতে ক্লিয়াৰ ক্ৰিষ্টেলৰ ব্ৰেচলেট আৰু উডেন ব্ৰেচলেট তেখেতক চাজেষ্ট কৰিব পৰা যায়। হয় ছাৰ, ক্লিয়াৰ ক্ৰিষ্টেল আৰু উডেন ব্ৰেচলেট পিন্ধিব পাৰিব। আৰু ছাৰ দ্বিতীয়টো আছে নিশিতা কাশ্যপ, তেখেতৰ কেৰিয়াৰৰ বিষয়ে। তেখেতৰ হেৰি জুলাই 19 তাৰিখ 2002 হেৰি তেখেতে কেৰিয়াৰ অকাল এডুকেশ্যন এই দুটা কেৰিয়াৰ হিচাপে তেখেতে ল'ব পাৰে। যিহেতু তেখেতৰ মূলাংক 1 হয়, হয় তেখেতে হয় ছাৰ হেৰি হিচাপতো যাব পাৰে, নিজৰ বিজনেছ হিচাপত তেখেতে ভাবিব পাৰে, হয় ছাৰ। আৰু তেখেতে আৰু বেচিকেলি ইলেকট্ৰনিক্স ৰিলেটেড আইটেমো তেখেতে কামত আহিব পাৰে। হয় ছাৰ আৰু তেখেতে হেৰি হিচাপে ৰেমেডি হিচাপে ক্লিয়াৰ ক্ৰিষ্টেল আৰু উডেন ব্ৰেচলেট পিন্ধিব পাৰিব ছাৰ। তেওঁৰ পাৰ্চনেল ইয়াৰ কিমান চলি আছে? পাৰ্চনেল ইয়াৰটো চোৱা নাই ছাৰ, চাওঁ চাই। তেওঁৰ পাৰ্চনেল ইয়াৰ 7 চলি আছে। হয় ছাৰ 7 চলি আছে। তো 7 হিচাপত তেখেতৰটো আৰু নেক্সট ইয়াৰ অকণমান হাৰ্ড ৱৰ্কিং কৰিব লাগিব, তেতিয়া হয়তো কেৰিয়াৰৰ গ্ৰ'থ আহিব, হয় বাকী ছাৰ এইটো বছৰ তেখেতৰ এডুকেশ্যনৰ কাৰণে ভাল। নেক্সট আৰু নেক্সট আছিলে কোন থাৰ্ড কোন হয় কিয়া প্ৰণৱ জ্যোতি শইকীয়া। হয়,
তেখেতৰ 19 ছেপ্টেম্বৰৰ 19 তাৰিখ 1991 ছাৰ, তেখেতৰ মানি ৰিলেটেড হেৰি আছে, কিন্তু তেখেতৰ গ্ৰীড হিচাপে তেখেতৰ মানি ৰিলেটেড মানে অকণমান ডেভেলপমেণ্ট কম হ'ব ছাৰ। তেখেতে হেৰি তেখেতক ষ্ট্ৰিম চেণ্টিং কৰিব পাৰে, আৰু ৰেমেডি হিচাপে তেখেতে ক্লিয়াৰ ক্ৰিষ্টেল আৰু উডেন ব্ৰেচলেট এই দুটা ল'ব পাৰে, আৰু গোল্ডেন আৰু চিলভাৰ কালাৰৰ ৱাচ পিন্ধিব পাৰে ছাৰ, গোল্ডেন চিলভাৰ চেইন থকা ঘড়ী, চেইন থকা ঘড়ী ছাৰ। আৰু তেখেতৰ যিহেতু মাল্টিপল লাইন আছে, এইটো অকণমান তেখেতৰ মাল্টিপল ভুল লাইন হৈছিল। আছে ছাৰ, মাল্টিপল লাইন থকাৰ কাৰণে বহুত ইগোইষ্টিকো হ'ব তেখেত, আৰু ব্লাড ৰিলেটেড ইছ্যুজ অকণমান থাকিব পাৰে। তেখেতে ৰেড কালাৰৰ বস্তুও দান কৰিব পাৰে। হয় ছাৰ তো তেখেতে মঙলবাৰে যদি হনুমান মন্দিৰত গৈও প্ৰে কৰে, প্লাছ ৰঙা বস্তু, ৰঙা চকলেট হ'ব পাৰে, ৰঙা কাপোৰ হ'ব পাৰে, মচুৰ দাইল হ'ব পাৰে, ব্লাড ডনেশ্যন দিব পাৰে, আৰু তেখেতৰ ব্লাড ৰিলেটেড ইছ্যুজ বা বডিত হিট বা স্কিন ৰিলেটেড ইছ্যুজ অকণমান থাকিব পাৰে। থাকিব ছাৰ। ফোর্থ, 4 নম্বৰ, অস্মিতা শইকীয়া, তেখেতৰ মানি ৰিলেটেড কুৱেশ্যন আছে ছাৰ, তেখেতৰ গ্ৰীড হিচাপে তেখেতৰ মানে মানি ৰিলেটেড হেৰি বহুত ভাল হ'ব, নেম ফেমো তেখেতৰ বহুত ভাল হ'ব ছাৰ, ষ্টেবিলিটি বহুত ধুনীয়া আছে তেখেতৰ, তেখেতে অকল উডেন ব্ৰেচলেটডাল পিন্ধিলে হৈ যাব ছাৰ। নেক্সট, অনুস্মিতা দাস। অনুস্মিতা দাস স্যার, তেখেতে কেরিয়ার রিলেটেড কোয়েশ্চেন করেছে, April 1995, হয় স্যার তো কেরিয়ার হিসাবত তেখেতক কি সাজেস্ট করিব পারি, কোনটো কেরিয়ার বা কোনটো ফিল্ডত গলে গ্রোথ আছে তেখেতৰ? তেখেত স্যার এডুকেশন লাইনত গলেও গ্রোথ হব, তাৰপিছত তেখেত ল ৰিলেটেড কিহত হেৰিত গ'লেও গ্ৰ'থ হ'ব ছাৰ তেখেতৰ, তেখেতে সেলস এন্ড মার্কেটিংতো যাব পাৰে। যাব পাৰিব ছাৰ। ঠিক আছে, থ্যাংক ইউ, থ্যাংক ইউ। ছাৰ মই হেৰি লিভ লওঁ নেকি মানে, হয়, আপোনাৰ ফাৰ্ষ্ট আছিলে ফাৰ্ষ্ট হিতুৎপল বৰুৱা, হয় 6/11/1989, হয় তেওঁৰ মানিৰ প্ৰব্লেম বুলি দিছে, হয়তো মানে ষ্টেবল নহয় চাগে, কাৰণ তেওঁৰ গ্ৰীডত 5 মিচিং আছে, তাৰ কাৰণে তেওঁ ক্লিয়াৰ ক্ৰিষ্টেল পিন্ধিব পাৰে আৰু তেওঁৰ উডেন ব্ৰেচলেটো পিন্ধিব পাৰে মানিৰ প্ৰব্লেমৰ কাৰণে, পইচা হাতত আহিলে খৰচ হৈ থাকিব তেখেতে। হয় চাগে ছাৰ। পইচা মেনেজ হৈ থাকিব, তেখেতৰ ডেট অফ বাৰ্থ হিচাপতো দেখাত তেখেতৰ ফাইনেন্স তেখেতে মেনেজ কৰিব পাৰে, ঠিকে বাট আছে, হাতত তেখেতৰ পইচা নাথাকে। তো টেবল তেখেতে নহয়, গ্ৰীণ এণ্ড ক্লিয়াৰ ক্ৰিষ্টেল ব্ৰেচলেট পিন্ধিব পাৰে। শ্ৰীম চেণ্টিং, যোনে যোনে মানি ৰিলেটেড ইছ্যুজ লিখিছে বা লিখা আছে, যোনে যোনে ভিডিঅ' চাই আছে, তেওঁলোকে শ্ৰীম, যিটো এটা বৈদিক স্পীচ মন্ত্ৰ হয়, চবেই এই শ্ৰীম চেণ্টিং কৰিব পাৰে 108 বাৰ মিনিমাম। তো মানি ফ্লোৰ কাৰণে এইটো, বাকীটো নিজৰ ফালৰ পৰা চেষ্টা কৰিবই লাগিব, কাম কৰিবই লাগিব। হয়, নেক্সট আছিলে লীনা নাথ। লীনা নাথ 25/4/1990, তেওঁৰ জবৰ কথা সুধিছে, তেওঁ জব মানে এডুকেশ্যন, অকাল্ট ফিল্ডৰ কাৰণে হিলিং ৰিচাৰ্চ বা চাইণ্টিফিক এইবিলাকত তেওঁ যাব পাৰে, আৰু তেওঁ ক্লিয়াৰ ক্ৰিষ্টেল পিন্ধিব পাৰে এইট এক্টিভ কৰিবৰ কাৰণে, তেওঁ এইটো এক্টিভ কৰিব লাগিব ছাৰ, এইটো মিচিং হৈ আছে, তেওঁ কেৰিয়াৰ ৰিলেটেড পাৰ্চনেলি যাহাতে কেৰিয়াৰৰ ইছ্যুও আছে, তেওঁলোকে চিট্ৰিনৰ পিন্ধিব পাৰে। চিট্ৰিন ব্ৰেচলেট পিন্ধিলেও কেৰিয়াৰ বা জবৰ কাৰণে ভাল, সেয়া পিন্ধিব পাৰে। তেখেতৰ পাৰ্চনেলি কিমান চলি আছে এইটো এইবাৰ? তেওঁৰ 1 চলি আছে, 2 বছৰটো ভালেই তেতিয়াহ'লে তেখেতৰ কাৰণে কেৰিয়াৰ গ্ৰ'থ পাৰ্চনেলি হ'ব পাৰে। 1 চলি আছে আৰু মোলাংক 7 হয়, তো তেওঁৰ 70%টো মানে সাকসেস হ'ব। থাৰ্ড আছিলে নিহাৰিকা দাস। হয় ছাৰ, নিহাৰিকা দাস পাটোৱাৰী, তেওঁ 1911/1990, তেওঁ কেৰিয়াৰৰ কথা সুধিছে, তেওঁ ক্লিয়াৰ ক্ৰিষ্টেল পিন্ধিব লাগিব, তেওঁৰ এইটো মিচিং আছে, তেওঁ পলিটিক্স বা অথৰিটেটিভ ৱৰ্কত যাব পাৰে, ডিচিপ্লিন অৰ্গেনাইজেশ্যন এইবিলাকত মানে টেকনিকেল বা ডিজিটেল মাৰ্কেটিং সেইবোৰত যাব পাৰে, তেওঁৰ পাৰ্চনেল ইয়েৰ 2 হয়,
আৰু মূলাংটো 1 হয়, 1ৰ আৰু 2ৰ কম্বিনেশ্যনটো ভালে হয়, তো এইটো বছৰ তেওঁ ভালে যাব লাগে। তেখেতৰ ভাগ্যাংক কিমান আহিছে? 4 নেকি? 4 হয় আছে। তেখেতেতো বিজনেস আৰু পলিটিক্সে তেখেতৰ কাৰণে একচুৱেলি বেষ্ট। ওকে, লাষ্ট আছিলে ধৰিত্ৰী ৰয়। ধৰিত্ৰী ৰয়, তেওঁ 12/3/1996, তেওঁ মানিৰ প্ৰব্লেম আছে। মই ভাবিছো মানি চাগে ষ্টেবল নহয়, সেইটোৱে নেকি কুৱেশ্যনটো। তো তেওঁ ফাইটটো এক্টিভেট কৰিব লাগিব, ক্লিয়াৰ ক্ৰিষ্টেল পিন্ধিব লাগিব, আৰু যিমান পাৰে গ্ৰীণ ভেজিটেবল, গ্ৰীণ দালি হওক, সেইবোৰ খাব লাগিব। তেখেতে মই গ্ৰীণ ইমানটো এভেঞ্চুৰি এটা ভাবিছো। পিন্ধিব পাৰে আৰু ষ্টেবিলিটিৰ কাৰণে যিমান পাৰে তেখেতে খালী ভৰিৰে যদি খোজকাঢ়ে তেতিয়াও তেখেতৰ ষ্টেবিলিটি আহিব। হয়, আৰু এজন আছিলে তেজুধৰ মহন্ত। ওকে, ইয়েছ, হয়, কেৰিয়াৰ, তেওঁৰ 15/5/1995 কেৰিয়াৰৰ কথা সুধিছে। তেওঁ পাৰ্চনেল ইয়াৰ 1 হয় আৰু মোলাংক 6 হয়। তেওঁ কম্পেটিবিলিটি 80% আছে। তেওঁ হাৰ্ডৱৰ্ক কৰিলেতো কেৰিয়াৰ ভালেই আছে। তেওঁ ল' কাৰণে, মিডিয়া সেইবিলাকৰ কাৰণে ভাল হ'ব, সুইটেবল হয়। আৰু ছাৰ, এওঁৰ গ্ৰিডত মাল্টিপল ফাইভ আছে, তো এওঁ মানে বস্তু ডনেট কৰাটো ভাল হয়, যেনেকে গৰুক ঘাঁহ খুৱাব পাৰে, আৰু যে যোনবোৰ ট্ৰান্সজেণ্ডাৰ হয় তেওঁলোকক গ্ৰীণ কাপোৰ হওক, খাৰু, এইবিলাক বস্তু দান কৰিব পাৰে। ঠিক আছে, থ্যাংক ইউ, থ্যাংক ইউ ভেরি মাচ, থ্যাংক ইউ স্যার। গুড ইভিনিং। স্যার, মোর ভাবছো এখানে আইসে আইসে, ক্লিয়ার আইসে, ভাবছো এখানে স্যার আহি আছে, হয় স্যার তেওঁলোকে ইমান ধুনীয়াকে প্রিপেয়ার কৰিছে, মই নেজানো বাৰু কেনেকে, একটু মানে নাই, কেমন থুলমুলকে কৰি থৈছো। একটু নাই, স্যার, মোৰ ফার্স্ট আছিলে দেবদুম্ন বৰুৱা। বলবা, হয়, তেওঁ 20/11/1996 আছিলে ডেট অফ বার্থ। তেওঁ হেলথ ইস্যুর কারণে সুধিছিল। তেওঁ স্যার হেৰি হয়, ওয়াটার রিলেটেড বা ব্লাড রিলেটেড মানে হেলথ ইস্যু স্যার বেশি থাকার মানে চান্স আছে। তেওঁ হয়তো ফ্লু, সাইনাস, কোল, কাহ বা লাংসর তেনেকুৱা কিবা ডিজিজ তেওঁ হৈ থাকিব পাৰে, ডায়েরিয়া হ'ব পাৰে বা এস্থমা তেনেকুৱা জাতৰ তেওঁ প্ৰব্লেম মানে প্ৰব্লেম থাকিব পাৰে স্যার। আৰু তেওঁ মানে নিজৰ শৰীৰটো যিমান পাৰে গৰম কৰি ৰখাটো ভাল হ'ব। মাৰ্চিয়েল আৰ্টত যদি থাকে তেওঁ তেতিয়া বেছি ভাল, বা আসন, যোগাসন এইবোৰ কৰি থাকিলে তেওঁৰ কাৰণে বেছি ভাল হ'ব স্যার। আৰু তেওঁ মানে চিকিৎসা যদি কৰে, যিকোনো চিকিৎসাৰ লগতে তেওঁ আশ্বিনা বুলি পেলাই দৈনিক 108 বাৰ জাপ কৰিব পাৰে স্যার। মই এইখিনি লিখিছো, এইখিনি ঠিক আছে। নেক্সট আছিলে অংকুৰ অবন বৰুৱা। অংকুৰ অবন বৰুৱা হয় স্যার। তেওঁ মানি প্ৰব্লেম কাৰণে বিচাৰিছিলে। তেওঁৰ ডেট অফ বাৰ্থ হৈছে 26/2/1985 স্যার। তেওঁ স্যার গ্ৰিডত মই 4 মিচিং পাইছো। তো তেওঁ তাৰ কাৰণে মানে তেওঁ মানি প্ৰব্লেমৰ কাৰণে ৰুদ্ৰাক্ষ পিন্ধিব পাৰে স্যার, বা তুলসী মালা পিন্ধিব পাৰে। আৰু পৰাপক্ষত তেওঁ নিজকে যিমান পাৰে কাঠৰ বস্তুৰে নিজৰ চাৰাউণ্ডিংটো মানে কৰি ৰাখিলে বেছি ভাল, আৱৰি ৰাখিলে ভাল স্যার। আৰু কাঠৰ পেন লগত ৰাখিব পাৰে তেখেতে, স্যার হয় কাঠৰ পেন কাঠৰ ৰাখিব পেন পাৰে, ৰাখিব পাৰে। হয় স্যার। আৰু তেওঁ মানে মানি প্ৰব্লেম যিহেতু লিখিছে, তেওঁ পাইৰাইটৰ ব্ৰেচলেট পিন্ধিব পাৰে বা ক্লিয়াৰ ক্ৰিষ্টেল পিন্ধিব পাৰে, যিমান পাৰে তেওঁ পাৰফিউম ইউজ কৰিব পাৰে খুব বেছিকৈ। আৰু শ্ৰী সুক্তম তেওঁ পাঠ কৰিব পাৰে, শুক্ৰবাৰৰ পৰা ষ্টাৰ্ট কৰি পেলাই ষ্ট্ৰিম ব্ৰিজ মন্ত্ৰ তেওঁ জাপ কৰিব পাৰে দৈনিক 108 বাৰ স্যার। আৰু তেওঁ মই চুইচ ৱৰ্ড হিচাপে এড কাউণ্ট বুলি পেলাই এটা চুইচ ৱৰ্ড তেওঁ যিমান পাৰে জাপ কৰিব পাৰে স্যার। ঠিক আছে, স্যার থ্যাংক ইউ। এইখিনি মই মানে তেওঁৰ কাৰণে লিখিছো। আৰু তেওঁ যিমান পাৰে কলা ৰংটো এভইড কৰিলে ভাল হ'ব। ব্ল্যাক কালার এভয়েড করে, রাইট রাইট, তেখেতে ব্ল্যাক হয় কালার স্যার, এভয়েড হয় করেছিল। স্যার, থার্ড আছিলে মৃণাল শইকীয়া, তেখেতের ধার হয় বহুত মৃণাল আছে। শইকীয়া। তেওঁ লিখিছে ধাৰ বহুত আছে, কেনেকে কমাব পাৰি। তো তাৰ কাৰণে মই তিনিটা তেওঁৰ উপায় মই পাইছো। তাকে ধাৰ মানে তেওঁতো আছে বাৰু, তেওঁ 5 মিচিং আছে বা 4 মিচিং আছে তেওঁৰ, আৰু লগতে তেওঁৰ মাল্টিপল 9 আছে। তো তেওঁ হয়তো ধাৰ তেওঁৰ শাৰীৰিক কিবা কাৰণতো তেওঁ ধাৰ বেছি হৈ যাব পাৰে, শাৰীৰিক মানে তেওঁৰ কিবা অসুখৰ কাৰণে। তেওঁ মাল্টিপল 9 যিহেতু আছে, তেওঁ হনুমান মন্দিৰত গৈ পেলাই ৰঙা ফল বা ৰঙা বস্ত্ৰ দান কৰিব পাৰে, যদি তেনেকুৱা একো অসুবিধা নাই।
আৰু তেওঁ ধাৰ কমাবৰ কাৰণে ছাৰ মই কেইটামান তেওঁক মই উপায় দিব পাৰোঁ, মানে বিচাৰিছোঁ হয়তো যাতে তেওঁ উডেন ব্ৰেচলেট পিন্ধিব পাৰে আৰু ক্লিয়াৰ ক্ৰিষ্টেল পিন্ধিব পাৰে, লগতে বিধৱা আশ্ৰমলৈ গৈ পেলাই প্ৰায় যেতিয়া পাৰে গৈ পেলাই বিধৱাসকলৰ ভৰি চুই আশীৰ্বাদ ল'লে তেওঁ ভাল ফল পাব বুলি মই ভাবোঁ ছাৰ। আৰু লগতে এমুঠি তিৱা মুগ তেওঁ মুগৰ দাইল মানে ঘি আৰু চেনি সানি পেলাই গৰুক 5টা বুধবাৰ খোৱালে তেওঁ উপকৃত হ'ব ছাৰ। ঠিক আছে, নেক্সট আছিলে বল্লভ বিজিত দেউৰী। তো তাৰ আগত মই বল্লভ বোন বিজিত ৰিলেটেড বাৰু এটা মই ৰেমেডিও মই দেখুৱাব বিচাৰিছো চবকে। যদি বহুত বেছি ধাৰ লাগি থাকে তেতিয়াহ'লে ৱানচেষ্টা জেচা এইটো চেণ্টিং কৰিব পাৰে। তো চবেই চেণ্টিং কৰিব, কাৰোবাৰ যদি বহুত বেছি লোন বা ধাৰ তেনেকুৱা লাগি আছে তেতিয়া তেওঁলোকে ৱানচেষ্টা জেচা, এইটো এটা ইটালিয়ান মেজিকেল ৱৰ্ড হয়, মিনিমাম 51 টাইমছ চেণ্টিং কৰিব পাৰে। সো প্লাস টু এটা তো মানি ফ্লো হবো, যদি মানি ফ্লো হয় তেতিয়া তো ধার মারিব পারিব। নেক্সট আছে বল্লভ বিজিত দেউরী, তেখেতৰ পল্লৱ কেরিয়ার। বিজিত দেউৰী কেৰিয়াৰ, তেওঁ কেৰিয়াৰ মানে আচলতে ছাৰ মই প্ৰশ্নটো ক্লিয়াৰ নহ'ল, তেওঁ কেৰিয়াৰ গ্ৰেড বিচাৰিছে নে কেৰিয়াৰ বিচাৰিছে কোনটো লাইনত বিচাৰিছে ক্লিয়াৰ নহ'ল, তথাপি মই ছাৰ উলিয়াই থৈছোঁ তেওঁ ডেট অফ বাৰ্থ হৈছে 24 ফেব্ৰুৱাৰী 1999। তেখেতৰ যিহেতু তেওঁ পল্লৱ বিজিত দেউৰী হয় তেখেতৰ যিহেতু মূলাংক ছিক্স ভাগ্যাংক 9, তেওঁ মানে মিডিয়া লাইনত যদি কৰি আছে বা মিডিয়া লাইনত যদি যায় তেওঁ বেছি মানে সফল হ'ব বুলি ভাবোঁ ছাৰ, মানে সফল হ'ব বুলি মানে দেখাইছে। আৰু তেওঁ মানে মই এতিয়া যিহেতু কুৱেশ্যনটো মোৰ ক্লিয়াৰ নহ'ল কিন্তু তথাপি মই কেৰিয়াৰ গ্ৰ'থৰ কাৰণে মই এটা চুইচ শ্বট তেওঁক মই দিব বিচাৰোঁ, যদিহে তেওঁ গ্ৰ'থৰ কাৰণে বিচাৰিছিলে শ্বাৰ্প গ্ৰ'থ বুষ্ট, শ্বাৰ্প গ্ৰ'থ বুষ্ট এইটো চুইচত চুইচ চুইচ ফ্ৰেজ তেওঁ মানে ডেইলি জাপ কৰিব পাৰে যিমান বাৰ। ঠিক আছে, নেক্সট আছিলে মৌচুমী ভূঞা, তেখেতে হেলথ রিলেটেড কোয়েশ্চন হয় আহিছিল। হয় মৌচুমী ভূঞা তেখেতৰ হেল্থ ইচ্যু আছিলে, তেখেতৰ মূলাংক 6 ভাগ্যাংক 4, সেইটো হিচাপত মানে তেখেতৰ প্ৰায় হয়তো কিডনী ৰিলেটেড লাংছ ৰিলেটেড ইছ্যুজ তেওঁ হ'ব পাৰে, স্কিনৰ প্ৰব্লেম, এলাৰ্জি, পাইলছৰ বা বেক পেইন বা মাইগ্ৰেইন তেওঁ হৈ থাকিব পাৰে। গতিকে তেওঁ যিহেতু শাৰীৰিক ইছ্যু কিছুমান দেখা গৈছে তাৰ বাবে তেওঁ ক্লিয়াৰ ক্ৰিষ্টেল গ্ৰীণ এভেঞ্চৰিন বা উডেন ব্ৰেচলেট তেওঁ মানে পিন্ধিব পাৰে, আৰু হেলথ ইছ্যুৰ কাৰণে তেওঁ অশ্বিনা শব্দটো মানে ডেইলি জাপ কৰিব পাৰে যিমান পাৰে ছাৰ, মিনিমাম 108 বাৰ। বাট তেখেতৰ তেওঁ নাম্বাৰ ব্ৰেইন ছিক্স মেজিক হয়, ইছ্যু ফিমেল দেখা গৈছে। গাইনী ৰিলেটেড ইছ্যুজো থাকিব পাৰে তেখেতৰ। হয় ছাৰ হয় ছাৰ গানি ৰিলেটেড আৰু তেওঁ ব্লেক মেজিক ইছ্যু থাকিব পাৰে বুলি দেখা গৈছে ছাৰ। ঠিক আছে, তাৰ কাৰণে তেখেতে ট্ৰিপল প্ৰটেকশ্যন ব্ৰেচলেট পিন্ধিব পাৰে বা ব্লেক টাৰ্মেলিনছ পিন্ধিব পাৰে। হয় ছাৰ হয় ছাৰ ঠিক আছে ছাৰ বন্ধু, এইখিনি থেংক ইউ। আছিল মোৰ কাৰণে। অ'কে থেংক ইউ ছাৰ। থেংক ইউ ভেৰি মাচ। সো হেলথৰ ইস্যুজৰ কাৰণে আমি আৰু এটা বস্তু কৰিব পাৰোঁ, যাৰ যাৰ হেলথৰ বহুত সিভিয়াৰ ইস্যু হৈ থাকে তেওঁলোকে নিম গছ ৰুব পাৰে, হয়তো পাৰ্কত নাইবা যিকোনো ধৰ্মীয় স্থানত ৰুব পাৰে। হয়, আপোনাৰ তাতে আছিলে, ফাৰ্ষ্ট আছিলে প্ৰিয়ংকা দাস বৰা। দাস বৰা তেখেতৰ ছাৰ 3/7/1992 ডেট অফ বাৰ্থ, মূলাংক হ'ব 3 ভাগ্যাংক 4 ছাৰ। তেখেতে মানি ৰিলেটেড মানে বিচাৰিছিলে ছাৰ, তেখেতৰ ৰিমেডি হিচাপে দিব পাৰি দুৰ্গা কবচ তেওঁ পাঠ কৰিব পাৰে, মচুৰ ডাল দান কৰিব পাৰে, আৰু যিদিনাখন মচুৰ ডাল দান কৰিব সেইদিনাখন তেওঁ মানে মচুৰ ডালটো খাব নালাগে, আৰু হনুমান চালিচা পাঠ কৰিব পাৰে ছাৰ। তেখেতৰ পাৰ্চনেল ইয়াৰ 9, তো এইটো বছৰ তেখেতৰ 70% মানে প্ৰফিট মানে লাভ হ'ব এই কাম যিকোনো কামত। মানি ৰিলেটেড তেখেতৰ যিহেতু মানি ৰিলেটেড, হয়তো তেখেতে মানি মেনেজ কৰিব নোৱাৰে নাইবা হাতত পইচা নাথাকে, তো তাৰ তেখেতৰ বাবে ফাইভ কোন। ফাইভ মিছিং আছে, তেখেতে ছাৰ ক্লিয়াৰ ক্ৰিষ্টেল বা উডেন ব্ৰেচলেটো পিন্ধিব পাৰে।
তেখেতে আৰু দুইটাই ছাৰ লাগিব, ওজন ব্ৰেচলেটো লাগিব, ক্লিয়াৰ ক্ৰিষ্টেলৰ ব্ৰেচলেট লাগিব, যাতে পইচা মেনেজো কৰিব পাৰে আৰু পইচা হাতত আহিলে যাতে তেখেতৰ খৰচ নহয়। ছেকেণ্ড ছাৰ আছিলে সুহানা ৰেহমাতুল্লাহ, কেৰিয়াৰ। নেক্সট আছিলে সুহানা ৰহমতুল্লাহ, তেখেতে কেৰিয়াৰৰ কাৰণে বিচাৰিছে। তেখেতৰ ছাৰ মোলাং 4, ভাগ্যাং 8। তো আৰু তেখেতৰ ছাৰ যিটো ইমোশ্যনেল লাইনটো মানে পুৰা ব্লেংক আছে, তো অকমান তেখেত লোনলিনেছ এটা হ'ব পাৰে তেখেতৰ। বাট আমি বাকীবোৰ নকওঁ তেখেতক, জাষ্ট আপুনি কেৰিয়াৰটোৱে কৈ দিম, যে যিহেতু অকল কেৰিয়াৰ তেখেতৰ কুৱেশ্যন আছিলে তেখেতক। কেৰিয়াৰৰে বিচাৰিছে, তেখেতে ল' লাইনত গ'লে ভাল হ'ব। চেলছ এণ্ড মাৰ্কেটিঙত তেখেতৰ ভাল আছে, কিন্তু মানে ষ্ট্ৰাগলিং, বহুত ষ্ট্ৰাগল আছে তেখেতৰ, বহুত বেছি কষ্ট কৰিব লাগিব। পাৰ্চনেলিয়াৰ 9 হয়, মানে এটা বৰ এটা ছাকচেছ নাই এইটো বছৰ তেখেতৰ। নেক্সট ইয়াৰ তেখেতে কেৰিয়াৰৰ কাৰণে তেখেতৰ ভাল আছে। নেক্সট ইয়াৰ অকমান ভাল আছে আৰু আৰু অকমান সেইখিনিয়ে। তাৰপিছত আছিলে বিপুল বিপুল শইকীয়া, শইকীয়া, তেখেতে মানি ৰিলেটেড বিচাৰিছে। তেখেতৰ ছাৰ মোলাং 6, ভাগ্যাং 5। তো তেখেতৰ ছাৰ লাক্সৰি ৰিলেটেড ৱৰ্ক কৰিলে ভাল হ'ব, মিডিয়াৰ লাইনত গ'লে ভাল হ'ব। আকৌ ছাৰ তেখেতৰ এনে উইল পাৱাৰটো বহুত ভালে আছে, আৰু তেখেতে ৰিমেডি হিচাপে বিনাছ মাউণ্টত ইয়াত মানে 24 লিখিব পাৰে, পাৰফিউম লগাব পাৰে, পাৰফিউম লগাই ৰাপ কৰি ইয়াত 24 লিখিব পাৰে। আৰু তেখেতে মানে সদায় ৱেল ড্ৰেছ হৈ থাকিব লাগিব, তেখেতে ভালকে ড্ৰেছ পাতি কৰি ভালকে থাকিলে তেখেতৰ মানে ভাল ফল পোৱা যাব। নেক্সট আছিলে কাশ্মীৰী কলিতা, তেখেতৰ কেৰিয়াৰৰ কুৱেশ্যন কাশ্মীৰী আছিলে। কাশ্মীৰী কলিতা, তেখেতেও কেৰিয়াৰৰে বিচাৰিছে। তেখেতৰ মোলাং 6, ভাগ্যাং 1, তেখেতৰ পাৰ্চনেলিয়াৰ 8। তো তেখেতৰ এইটো বছৰ যথেষ্টখিনি ভালেই হ'ব, 100% মানে তেখেতৰ ৰিজাল্ট আছে। তেখেতে মিডিয়া লাইন বা লাক্সৰি ৰিলেটেড ৱৰ্ক, গ্লেমাৰ ৱৰ্ল্ড বা মানে এনেকুৱা এইটো ফালে গ'লে ভাল হয় তেখেতৰ। তেখেতে ক্লিয়াৰ ক্ৰিষ্টেল ব্ৰেচলেট আৰু লৰ্ড নাৰায়ণৰ মানে প্ৰে কৰিব পাৰে, গোল্ডেন ৱাচ পিন্ধিব পাৰে, গোল্ডেন চেইন ৱাচ, গোল্ডেন চেইনৰ ৱাচ, এইখিনিয়ে। আৰু নেক্সট আছে হৰ্ষিতা হৰ্ষিতা বৰুৱা, বৰুৱা, তেখেতৰো মোলাং 8, ভাগ্যাং 4। তো তেখেতৰ কেৰিয়াৰৰ ৰিলেটেড বিচাৰিছে, তো তেখেতে কেৰিয়াৰ ল' চেলছ এণ্ড মাৰ্কেটিং এইটো লাইনত যাব পাৰে, কিন্তু বহুত বেছি ষ্ট্ৰাগল আছে তেখেতৰ। কষ্ট অকণমান তেখেতে বেছি কৰিব লাগিব। কষ্ট বেছি কৰিব লাগিব। তেখেতে ৰুদ্ৰাক্ষ পিন্ধিব পাৰে, ৰুদ্ৰাক্ষ বা তুলসী মালা, গছ ৰুব পাৰে, আৰু গুৰু স্থানীয় ব্যক্তিক তেখেতে সন্মান দিব লাগিব। ক্লিয়াৰ ক্ৰিষ্টেল মালা বা ব্ৰেচলেট পিন্ধিব পাৰে, মানে হাতত ৰেড মৌলি বান্ধিব পাৰে, ৰাইট হাতত, ৰাইট হেণ্ডত। এইখিনিয়ে ছাৰ। থেংক ইউ, থেংক ইউ ভেৰি মাছ। আৰু যদি মই তেখেতৰ নামটো চাওঁ, হৰ্ষিতা, হৰ্ষিতা নামটো এনেকুৱা হয় যে তেখেতৰ যেতিয়া অপৰচুনিটিজবোৰ আহিব মানে নিয়াৰ মিছ এণ্ডিং, মানে অকণমানৰ কাৰণে তেখেতৰ বস্তুবোৰ মিছ হৈ থাকিব। কাৰণ হৰ্ষিতা নামটো যিমান মানুহৰে আছে তাৰ তেখেতৰ যিটো চাউণ্ড আছে, চাউণ্ডটোৰ কাৰণে এনেকুৱা হ'ব যে জাষ্ট নিয়াৰ মিছ, আহি আহি একদম এণ্ড মোমেণ্টত, লাষ্ট মোমেণ্টত তেখেতৰ বস্তুবোৰ মিছ হৈ যাব। অ'কে, ঠিক আছে, থেংক ইউ। অ'কে, ইয়াৰ পিছত আছিলে ৰাজদীপ গগৈ, তেখেতৰ ডেট অফ বাৰ্থ 10/4/2001, কেৰিয়াৰ ৰিলেটেড কুৱেশ্যন আছিলে তেখেতৰ। তো যিহেতু তেখেতৰ মোলাং ভাগ্যাং 1/8 হয়, অকণমান ষ্ট্ৰাগলটো তেখেতৰো থাকিব যিহেতু কম্বিনেশ্যনটো খুব এটা বেটাৰ নহয়। বাট কেৰিয়াৰ হিচাপত তেখেতে যদি ল' ৰিলেটেড কাম কৰে বা প্ৰিণ্টিং প্ৰেছ ৰিলেটেড, আইৰণ ৰিলেটেড, বা তেখেতে যদি নিজে কাম ষ্টাৰ্ট কৰে বিজনেছ হিচাপত, তেতিয়া তেখেতৰ কাৰণে ভাল, সেইটো কেৰিয়াৰ তেখেতে ছিলেক্ট কৰিব পাৰে।
তারপিছত আছিলে মৌসুমী কনভার্ট, তেখেতৰ আছিলে 22/10/1988। জব আছে বাট শেয়ার মার্কেট রিলেটেড, তো তেখেতে রেমেডি বিচাৰিছিলে। বাট মুলাং ভাগ্যাং 4/4 একচুয়ালি শেয়ার মার্কেটৰ কাৰণে ভাল, বাট শেয়ার মার্কেট যিহেতু তেনেকুৱা কোনো সাজেস্ট নকৰোঁ পার্সোনালি, বাট লেট মি সি শেয়ার মার্কেট রিলেটেড বাৰু মই তেনেকুৱা রেমেডি একচুয়ালি একো দিব নিবিচাৰোঁ। কাৰণ কি হয়, শেয়ার মার্কেটৰ কাৰো হাতত একো হেৰি নাথাকে, হাতত কন্ট্রোল নাথাকে। যদি শেয়ার মার্কেট রিলেটেড ইস্যুস কিবা রেমেডি থাকিলে হয়, সবেতো শেয়ার মার্কেটতে পয়সা লগালে, তাতে সবে ইনকাম করিলে হয়। তারপিছত আছিলে বিতুপন হাজরিকা, গভর্নমেন্ট জবর কারণে তেখেতর কোয়েশন আছিলে, আর তেখেতর পার্সোনাল ইয়ার হিসাবে 2026 হে তেখেতর চান্সেস এটা আছে, বাট তেখেতর কিছুমান নাম্বার মিসিং হয়েছে যেগুলো গভর্নমেন্ট জবর কারণে লাগে। তো 2026 তেখেত অকমান কষ্ট করক, তেতিয়া চান্সেস বুর আছে, বাট তথাপিও লাগাতকৈ মানে তেখেতে অকণমান বেছিহে কষ্ট কৰিব লাগিব। 100%ৰ ঠাইত তেখেতে 150-160% যদি কষ্ট কৰে তেতিয়াহে তেখেতৰ চান্সেছ আছে। আৰু তাৰপিছত আছিলে ৰূপম দাস, তেখেতে চাকৰিৰ বাবে সুধিছিলে। চ' এই বছৰটো তেখেতৰ ভাল, 2024, ত' তেখেতে যাব পাৰে মেইনলি বিজনেছ ৰিলেটেড, মানে নিজা বিজনেছ কৰিব পাৰে। আৰু যদি তেখেতে জব বিচাৰি আছে তেতিয়াহ'লেতো বেংকিং বা ফাইনেন্স বা একাউণ্ট ৰিলেটেড, কম্পিউটাৰ ছফ্টৱেৰ ৰিলেটেড, নেটৱৰ্ক কনচালটেণ্ট, তেনেকুৱা কামত তেখেতে যাব পাৰে, তাতে সেই গ্ৰ'থ আছে। বিকাশিতা গগৈ, হয়, আপোনাৰ ফাৰ্ষ্ট বিকাশিতা আছিলে গগৈ আছিলে, বিকশিতা গগৈ, হয়, বিকাশিতা মানি গগৈ, ৰিলেটেড তেখেতৰ কুৱেশ্যন আছিল। মানি ৰিলেটেড প্ৰব্লেম আছিলে, তেওঁৰ ষ্টেবিলিটি আছে কিন্তু অলপ কষ্ট কৰিব লাগিব। তেওঁ পাৰ্চনেল ইয়াৰ তেওঁৰ 6, তেওঁ মানিৰ বাবে চিম চেণ্ড কৰিব লাগিব। আপোনাৰ ফাৰ্ষ্ট 3গৰাকী অকল মানি ৰিলেটেডে সুধিছে, ছেকেণ্ড গৰাকীৰটো নাম নাই, 1789/1988, তাৰপিছত আছিলে পল্লৱী ৰে, তেখেতৰো মানি ৰিলেটেডে কুৱেশ্যন আছিল। চ' মানি মানি ৰিলেটেড ৰিলেটেড আছিলে তিনিগৰাকীক ছাৰ, আপুনি একেই ৰেমেডিয়ে দিব পাৰে। মই একেই লিখিছোঁ ছাৰ, শ্ৰীমটোৱে লিখিছো, হয়, শ্ৰীম আৰু চেণ্টিং কৰি এজন দিছে আছে, আপোনালোকে। আৰু এজন আছিলে, ডেট অফ বাৰ্থ 17/9/1988, তেওঁৰ নামটো 1988, নাই, তেওঁৰ ষ্টেবিলিটি নাই, ষ্টেবিলিটি নাই, গতিকে তেওঁ অলপ কষ্ট কৰিব লাগিব, লগতে ষ্ট্ৰীম চেণ্টিং কৰিব লাগিব। তেওঁৰ পাৰ্চনেল ইয়াৰ 7, গতিকে তেওঁৰ বহুত ৰিস্কো আছে লাইফত, লাইফত ৰিস্ক নাই, এইটো বছৰ তেখেতৰ অকণমান হেৰি যাব, সঁচুৰি এইটো বছৰ হেলথ ৰিস্কটো ৰিলেটেড ইছ্যুজ আছে, অকণমান আহিব পাৰে তেখেতৰ। তেখেত আহিব পাৰে, গতিকে তেওঁ বগা চাদৰ মন্দিৰত দান কৰিব পাৰে। পল্লৱী আৰু ৰে তেখেতেও আছে এজন, অশ্বিনা চেণ্টিং কৰিব পাৰে যদি হেলথ ইছ্যুজ যাৰ আছে। হেলথ ইছ্যুজ, হেলথ ইছ্যুজ থাকিলে চেণ্ড কৰিব লাগিব। তাৰপিছত ফণীতা চৌধুৰী আছিলে ছাৰ, হয়, 8 জুলাই 1990। তেওঁৰ না তেওঁৰ কেৰিয়াৰ ৰিলেটেড সুধিছিলে, তেওঁ গ্ৰীড মতে তেওঁটো মূল্যাং ভাগ্যাং হিচাপত তেওঁ অকালতত আগবাঢ়িব পাৰিব, আৰু যিহেতু এই বছৰ পাৰ্চনেল ইয়াৰ 5, গতিকে তেওঁৰ গভৰ্ণমেণ্ট জব বা যিকোনো তেনেকুৱা চেষ্টা কষ্ট কৰিলে পাব পাৰে, তাৰ বাবে তেওঁ ক্লিয়াৰ ক্ৰিষ্টেল পিন্ধিব পাৰে। 8 যিহেতু তেখেতৰ মূলাং হয়, তেখেতে ল ৰিলেটেড বা প্ৰিণ্টিং প্ৰেছ ৰিলেটেড, আইৰণ ৰিলেটেড কামো তেখেতে কৰিব পাৰে, তাতেও তেখেতৰ গ্ৰ'থ আছে। আৰু তেখেতৰ ডেট অফ বাৰ্থ হিচাপত তেখেতৰ গভৰ্ণমেণ্ট জবৰ চান্সেছো আছে, চান্স এইটো তেখেতে কৰিব পাৰে। এই দুটা বছৰ ভাল, 2024-2026, এই দুটা বছৰ যাতে তেওঁলোকে অকণমান তেখেতে ভনিতা চৌধুৰী তেখেতে কষ্ট কৰি চেষ্টা দিয়ে। কৰে। আৰু লাষ্ট আছে আপোনাৰ ভনিতা গগৈ, তেওঁ হেলথ ইছ্যুজ কৈছে, তেওঁৰ হেলথত এলাৰ্জি টু পনিৰ, ফাংগাল হেৰি ইছ্যুজ, ব্লাড প্ৰেচাৰ এইবিলাক দেখা গৈছে, তেওঁ অস্থিনা চেণ্ড কৰিব পাৰে, আৰু তেখেতৰ যিহেতু পাৰ্চনেল মূলাং ইয়াৰ থ্ৰী, তেওঁৰ 3 হয়, মূলাংক তেখেতৰ 3 আছে, ইয়াতো এটা বস্তু ক'ব পাৰি, পাৰ্চনেল ইয়াৰৰ 3, 3সকলৰ কি হেলথ ইছ্যুজ মেইনলি কিহৰ আহে? বুজিছে
থ্রি নাম্বার, নাম্বার থ্রি, এলার্জি নাম্বার থ্রি, যেহেতু গুরু হয়, সো গুৰু যিসকল থাকে তেওঁলোকক মানে আমি নন ভেজ আৰু এলকহল এভয়েড কৰিব দিয়া হয়। সো নাম্বার থ্রি যদি মানে কাৰোবাৰ যদি মূলাং থাকে, যাৰ মানে ধৰক 3 তাৰিখ, 12 তাৰিখ, 21 তাৰিখ, 30 তাৰিখ জন্ম, তেওঁলোকৰ লিভাৰ ৰিলেটেড হেলথ হয় ইছ্যুজ, তেখেতে বাৰু এতিয়া অকল হেলথ ইছ্যুজ বুলি লিখিছে, তো এইটো চান্সেস বহুত বেছি আছে। যদি তেখেতে নন ভেজ বহুত বেছি কনজিউম কৰে, তেতিয়াহ'লে তেখেতৰ লিভাৰ ৰিলেটেড ইছ্যুজ থাকিব পাৰে। সো তেখেতে যদি লিভাৰ নন ভেজ এভয়েড কৰে, তেতিয়াহ'লে তেখেতৰ কাৰণে ভাল। ঠিক ঠিক আছে, থেংক ইউ, থেংক ইউ বাইদেউ। নমস্কাৰ ছাৰ। নমস্কাৰ। ছাৰ মোৰ তাতে প্ৰথমে আহিছিল পল্লৱী ৰয়, মানিৰ কাণে আহিছিল 23/10/1992 চন। তেখেতে অলরেডি এবার দিছে ওপৰত, তেখেতে মনমিতা বাইদেউতো সেম লিখিছিল। তো আপুনি নেক্সটটো ক'ব পাৰে, বিউটি বৰুৱা। হৈছে আপোনাৰ বিউটি বৰুৱা, হেলথ ইছ্যু 17/8/1987। যিহেতু তেওঁ হেলথ ইছ্যু কি মানে হেলথ ইছ্যু তেওঁ হৈ আছে এইটো জনোৱা নাই, গতিকে তেওঁ অশ্বিনা মাতিব পাৰে 108 বাৰ দৈনিক, লগতে ইমাৰ্জেঞ্চিৰ কাৰণে তেওঁ 19751 মাতিব পাৰে, যিমান বাৰ পাৰে সিমান বাৰ। আৰু হেলথ ইছ্যু মানে যিকোনো হেলথ ইছ্যুৰ কাৰণে তেওঁ 7 চক্ৰ ব্ৰেচলেট পিন্ধি থাকিব পাৰে। ঠিক আছে, নেক্সট আছে প্রিয়াঙ্কা দাস, মানি রিলেটেড ইস্যু। প্ৰিয়ংকা দাস মানিৰ কাৰণে 4/2/1995, তেওঁৰ 9/5/9 আছে মানে ষ্টেবিলিটি আছে, তো গতিকে তেওঁ অকল 3/1/8/7/9/8 মাতিব পাৰে মানিৰ কাৰণে, আৰু চিলভাৰ আৰু গোল্ডেন মিক্স ৱাটছ পিন্ধিব পাৰে। চেইন কৰিম, অ'কে। তেওঁৰ 6 আৰু 7 দুইটা মিচিং আছে। তাৰপিছৰজন হ'ল 21/11/2000, গভৰ্ণমেণ্ট জবৰ কাৰণে প্ৰণামী বিচাৰিছিল বৰদলৈ। বৰদলৈ। হয়, তেওঁৰ গভৰ্ণমেণ্ট জব বিদত দেখা যোৱা নাই ছাৰ, 8/9/5/9, কিন্তু তেওঁ কিন্তু 2025 টো পাৰ্চনেল ইয়াৰ হিচাপে ভাল, নেক্সট ইয়াৰ গতিকে টো, অ'কে। হয় নেক্সট ইয়াৰ তেওঁ ভাল। তেওঁ উডেন ব্ৰেচলেট পিন্ধিব পাৰে আৰু ক্লিয়াৰ ক্ৰিষ্টেল পিন্ধিব পাৰে, আৰু ভালদৰে প্ৰিপেৰেশ্যন কৰিলে অহা বছৰৰ চান্স আছে। তাৰ নেক্সট, পিছৰটো 16/11/1984, তেওঁ জবৰ কাৰণে বিচাৰিছিল মিছেছ পদ্মাৱতী বৰুৱা, তেওঁৰো 5 মিচিং আছে, ফাইভৰ কাৰণে তেওঁ ক্ৰিয়াল ক্ৰিষ্টেল পিন্ধিব পাৰে, আৰু পাৰ্চনেল ইয়াৰ হিচাপে 2026টো ভাল হ'ব তেওঁৰ, আৰু খালী ভৰিৰে যিমান পাৰে খোজকাঢ়িব লাগিব ষ্টেবিলিটি বাবে। ষ্টেবিলিটিৰ কাৰণে। তেখেতৰ কৈছে যে জব আছে নে নাই চাই দিব লাগে। একচুৱেলি কি হয় যে জব চাব গ'লে একচুৱেলি চবেই যদি চেষ্টা কৰে, জব কিবা না কিবাটো জব লাগিয়ে যাব চবৰে। মানে যাব হয় চেলাৰি হয়তো কম থাকিব পাৰে, কাৰোবাৰ বেছি থাকিব পাৰে, বাট তেখেতৰ যিহেতু মূলাং কিমান আছিলে, মূলাং 7, ভাগ্যাং কিমান আছিলে তেখেতৰ 4, 7 আৰু 4, টোতো ভাল কম্বিনেশ্যনে হয়। তো তেখেতৰ ফালৰ পৰা যদি অকণমান চেষ্টা কৰে, তেতিয়াহ'লে 2026ত তেখেতৰ চান্স আছে। অ'কে, ঠিক আছে বাইদেউ, থেংক ইউ, থেংক ইউ ভেরি মাচ। হায়াত বিবি খান লিখা আছিলে, তেখেতৰ মানি রিলেটেড কুৱেশ্যন। সো মানিৰ কাৰণে তেখেতে পাইৰেট ব্রেসলেট পিন্ধিব পাৰে। তাৰপিছত আছিলে অভিনৱ, ডেট অফ বার্থ দিছিলে 6/12/2004, কেৰিয়ার রিলেটেড ইস্যুস। সো কেৰিয়ার ইস্যু হিচাপে তেখেতেতো লাক্সারি, হয়তো মিডিয়া রিলেটেড বা যত গ্ল্যামাৰ আছে সেইবোৰত তেখেতে যাব পাৰে, তাত তেখেতৰ গ্ৰ'থ হ'ব। 6/6 পাৰফিউম ৰিলেটেড কামো তেখেতে কৰিব পাৰে। তাৰপিছত আছিলে ববি ফুকন, 16/6/1985, মানি ৰিলেটেড প্ৰব্লেম দিছে। মানিৰ কাৰণেতো চবেই পাইৰেট ব্ৰেচলেট পিন্ধিব পাৰে বা মানি মেগনেটো পিন্ধিব পাৰে, আৰু যিমান পাৰে চবেই ষ্ট্ৰিম চেণ্টিং কৰিব পাৰে। আদিত্য দাস তেখেতৰ কেৰিয়াৰ ৰিলেটেড ডেভেলপমেণ্ট বুলি কৈছিল, সুধিছিলে। তেখেতৰ ডেট অফ বাৰ্থ আছিল 26/2/1993। 2025 তেখেতৰ কাৰণে ভাল নেক্সট ইয়াৰটো, বাট যিহেতু তেখেতৰ ডেট অফ বাৰ্থ 26 হয়, লাইফত বহুত বস্তু তেখেতৰ ডিলে হ'ব, অকণমান দেৰিকৈ পাব, বাট যেতিয়াই পাব কিন্তু বহুত ভালকৈ পাব তেখেতে। আৰু কেৰিয়াৰ হিচাপত তেখেতে ল ৰিলেটেড, প্ৰিণ্টিং প্ৰেছ ৰিলেটেড, আইৰণ ৰিলেটেড সেয়া যাব পাৰে। ফাইনেন্স ৰিলেটেডো ভাল, ফাইনেন্স বা বেংকিং চেক্টৰতো তেখেতে যাব পাৰে।
তারপিছত কুৱেশ্যন আছিলে মৌচুমী হাজৰিকা, তেখেতৰ ডেট অফ বাৰ্থ 26/7/1984, তেখেতৰ মানি বুলিয়ে লিখি থৈছে। চ' মানিৰ কাৰণে পাইৰেট ব্ৰেচলেট বা চিট্ৰিন পিন্ধিব পাৰে, আৰু এখেতৰো যিহেতু ডেট অফ বাৰ্থ 26 হয়, ত' মানি ৰিলেটেড ইছ্যুজটো অকণমান ডিলে হ'ব। যদি বাকী তেখেতে ডেট অফ বাৰ্থ হিচাপত যদি কেৰিয়াৰ চুজ কৰে তেনেকুৱা বেংকিং বা ফাইনেন্স ৰিলেটেড, তেতিয়া তেখেতৰ গ্ৰ'থ আছে। নেক্সট আছিলে আমাৰ বৰ্ণালী বাইদেউ। মোৰ ফাৰ্ষ্ট হয়, আপোনাৰ ফাৰ্ষ্ট ফাৰ্ষ্ট আছিলে কোন আছিলে? মনোৱাৰা বেগম, মানি ৰিলেটেড ইছ্যু তেওঁৰ। তেখেতৰ গ্ৰিডত 8 মিচিং আছে, চ' মানি প্ৰব্লেম তেখেতৰ থাকে। তেখেতৰ লগতে 4 মিচিং আছে গ্ৰিডত, তাৰ অকে, কাৰণে ছেভিংছ কৰিব নোৱাৰে, যদি আহিও যায় খৰচ হৈ যায়। আৰু 6 মিচিং থকাৰ বাবেও তেখেতৰ মানিৰ প্ৰব্লেম বেছি দেখা যায়। ক্লিয়াৰ কোৱাৰ্টজ পিন্ধিব, মালা নাইবা ব্ৰেচলেট পিন্ধিব পাৰে, আৰু উডেন উডেন ব্ৰেচলেট পিন্ধিব পাৰে বা ৰুদ্ৰাক্ষ তেনেকে পিন্ধিব পাৰে। আৰু 6 এক্টিভ কৰিবৰ বাবে গোল্ডেন ৱাচ পিন্ধিব পাৰে। আৰু মানিৰ গোল্ডেন বাবে চেইন। চুইচ তাৰ মানিৰ বাবে চুইচ ৰ এটা দিব বিচাৰিছো, ডিভাইন ক্ৰাউন চান্টিং কৰিব। আৰু ডিভাইন ক্ৰাউন, ঠিক লেফ্ট হেণ্ডৰ ৰিষ্টত 5-0 লিখিলে, ৰেগুলাৰ লিখিলে তেওঁ মানিৰ প্ৰব্লেম চল্ভ হ'ব। আছে। নেক্সট আছিলে দীপক সোনোৱাল, ৰিলেশ্যনশ্বিপ ইছ্যুজ। দীপক সোণোৱালৰ ৰিলেশ্যনশ্বিপ ইছ্যু, তেওঁৰ মানুহজন প্ৰেক্টিকেল হয়। তেখেতে পিংক কোৱাৰ্টজ ক্ৰিষ্টেল পিন্ধিব পাৰে, আৰু পিংক কোৱাৰ্টজ কালাৰ, পিংক কালাৰ বেছি ইউজ কৰিব পাৰে। লগতে যাৰ মূলাংক 2, 4, 8, 9 হয়, কাৰণ যিহেতু তেওঁৰ মূলাংক 4 হয়, 2, 4, 8, 9 এইকেইটা মূলাংকৰ মানুহৰ পৰা দূৰত থাকিব পাৰে। যেনে ধৰক তেখেতৰ ভাগ্যাংক চাগে 6 হয় নেকি, ভাগ্যাংক 6 হয়, হয় ছাৰ, তেখেতে 3-3ৰ পৰাও দূৰত থাকিব লাগিব। হয়। নেক্সট কাৰোবাৰ ডেট অফ বাৰ্থ দিছে বাট নাম নাই, 23/3/1995, গভৰ্ণমেণ্ট জব বা কেৰিয়াৰ, গভৰ্ণমেণ্ট জব এণ্ড কেৰিয়াৰ। ছাৰ নাম নথকাটো স্কিপ কৰা ভাল হ'ব নেকি? ওকে, ঠিক আছে। নেক্সট দৰ্শনা বৰুৱা, 5/8/1996। দৰ্শন দৰ্শনা বৰুৱা কেৰিয়াৰ গভৰ্ণমেণ্ট জবৰ বাবে সুধিছে। তেখেতৰ মূলাংক 5, ভাগ্যাংশ 2 হয়। তেওঁৰ গভৰ্ণমেণ্ট জব হোৱাৰ চান্সেছ আছে, তেওঁৰ প্ৰিপেয়াৰ ভালকৈ কৰিলে এইটো বছৰতে জব হোৱাৰ চান্স দেখা গৈছে। জবৰ এইটো কাৰণে বছৰ ভাল হয় এইটো পাৰ্চনেলি বছৰ। কিমান তেখেতৰ? পাৰ্চনেল ইয়াৰ এইটো বছৰ 3 আহিছে, কিন্তু 80% কম্পেটিবিলিটি আছে ছাৰ। হলে তাৰমানে আৰু 2 বছৰৰ পিছত আৰু বেছি ভাল এটা ইয়াৰ আহি গৈছে। ছাৰ নেক্সট টুৱেণ্টি টু ছিক্স টু থাউজেণ্ড ইছ্যু টুৱেণ্টি 100% কম্পেটিবিলিটি হ'ব, কিন্তু 2025ত তেওঁৰ 30% হ'ব, চ' অহা বছৰ ইমান ভাল নাথাকিব। ঠিক আছে। নেক্সট আছিলে পিংকি কনভার্ট, বিজনেস। হয় ছাৰ, পিংকি বিজনেছৰ কাৰণে তেখেতৰ বিজনেছত গ্ৰ'থ আছে। 1-5 কম্বিনেশ্যন হিচাপে মিডিয়া ৰিলেটেড কামো কৰিব পাৰে, জাৰ্নেলিষ্ট এংকৰ তেনেকুৱা লাইনত গ'লে বেছি ভাল হয়। 4 মিচিং আছে, চ' তেখেতৰ বিজনেছত গ্ৰ' হ'বৰ কাৰণে 4 এক্টিভ কৰিব লাগিব, কাৰণ তেখেতৰ 4 যিহেতু মিচিং আছে, খৰচটো অকণমান বেছি হয়, ছেভিংছ ভালকৈ নহয়। আৰু গতিকে উডেন ব্ৰেচলেটটো তেওঁ পিন্ধিব পাৰে নাইবা মালা। আৰু হাতৰ তলুৱাৰ মাজভাগত তেওঁ 4 লিখিব পাৰে ছাৰ, ৰেগুলাৰ। ঠিক আছে বাইদেউ, থ্যাংক ইউ, থ্যাংক ইউ ভেরি মাচ, গুড ইভিনিং, গুড ইভিনিং। ছাৰ মোৰ প্ৰথম আছিলে মৃদুস্মিতা দাস, তেওঁৰ ডেট অফ বাৰ্থ 21/6/1996। তেওঁৰ হেল্থৰ ইছ্যু আছে আৰু তেওঁ 1 জানুৱাৰী ৱেইট কম আছে। তেওঁৰ হেল্থৰ কাৰণে, হেল্থ ইছ্যুৰ কাৰণে তেওঁ নিমগছ পাৰ্কত বা এনে কিবা ধৰ্মস্থানত ৰুব পাৰে। আৰু তেওঁ 7 চক্ৰ ব্ৰেচলেট পিন্ধিব পাৰে আৰু ৰুদ্ৰ যন্ত্ৰও পিন্ধিব পাৰে, আৰু গা ধোৱা পানীত ৰক্সল দি গা ধুব পাৰে। আৰু তেওঁ যিহেতু ৱেইট 1 জানুৱাৰী কম বুলি কৈছে, ৱেইট গেইনৰ কাৰণে তেওঁ চুইচৰ নাম্বাৰ লিখিব পাৰে 6866-3040। এইটো নাম্বাৰ তেওঁ হাতত বা বডিৰ লেফ্ট পাৰ্টত যিকোনো গ্ৰীণ পেনেৰে লিখিব পাৰে। ঠিক আছে, ওকে। আৰু নেক্সট আছিলে 2 প্ৰিয়াংকা নম্বৰ বৰা, ৰিলেশ্যনশ্বিপ। প্ৰিয়ংকা বৰ,
তেওঁৰ ৰিলেশ্যনশ্বিপৰ প্ৰব্লেম। তেওঁ পিংক কোৱাৰ্টজ ক্ৰিষ্টেল পিন্ধিব পাৰে বা ৰ'জ কোৱাৰ্টজ ক্ৰিষ্টেল পিন্ধিব পাৰে আৰু গল্ডেন চেইন থকা ঘড়ী পিন্ধিব পাৰে, আৰু তেওঁ বেডৰুমত বেছিকৈ পিংক কালাৰ ইউজ কৰিব পাৰে। তেহেতৰ ভাগ্যাং হৈ গ'ল ওৱান, চৰি আৰু নিমাং হৈ গ'ল ওৱান, ভাগ্যাং কিমান হয়? ভাইগাং 8, ওৱান আৰু 8, অ'কে, সেইকাৰণে আৰু বুজিছোঁ। তেওঁৰ পিৰিয়ডত 8 ৰিপিটেড হৈ আছে, যাৰ বাবে তেওঁ ডনেশ্যন কৰিব পাৰে, আইৰণ কৰিব পাৰে, মাষ্টাৰ্ড, ব্লেংকেট, লেডাৰ, এইবিলাক তেওঁ ডনেশ্যন কৰিব পাৰে। নেক্সট আছিলে দীপামণি, তেখেতৰ ৰিলেশ্যনশ্বিপৰ কথাই সুধিছিলে। তেওঁৰো মোলাং কোৱান আৰু ভাইগাং 8, অ'কে, তেওঁ পিংক দুইজনৰ কোৱাৰ একে মানিত, হয়। ঠিক আছে। তেওঁৰ লগতে গোল্ডেন আৰু চিলভাৰ মিক্স থকা চেইন ৱাচ পিন্ধিব পাৰে, আৰু ডনেশ্যন তেওঁ একে কৰিব পাৰে, আইৰণ, মাষ্টাৰ্ড, লেডাৰ, ব্লেংকেট, এইখিনি ডনেশ্যন কৰিব পাৰে। আৰু তেওঁ বেডৰুমত বেছিকৈ পিংক কালাৰ ইউজ কৰিব পাৰে, আৰু পিংক কোৱাৰ্টজো তেওঁ ক্ৰিষ্টেল পিন্ধিব পাৰে। 4 নম্বৰজন আছিলে ছাৰ লীনা নাথ, তেওঁ হয়, তেওঁ জবৰ কাৰণে কৈছিলে, তেওঁ জবৰ কাৰণে চিট্ৰিন ব্ৰেচলেট পিন্ধিব পাৰে, আৰু তেওঁ যদি জব বিচাৰি আছে তেনেহ'লে তেওঁ ইডুকেশ্যন বা অকাল্টত যাব পাৰে, আৰু এইটো বছৰ যিহেতু তেওঁ পাৰ্চনেল ইয়েৰ 1 হয়, এইটো তেওঁ 70% চান্স আছে, আৰু 26ত তেওঁ 100% চান্স আছে জব পোৱাৰ। তেওঁ জবৰ কাৰণে চান্টিং কৰিব পাৰে 7055-6287, আৰু তেওঁ লগতে ছানক ৱাটাৰ অফাৰ কৰিব পাৰে, তেওঁ ডেইলি সূৰ্য দেৱতাক পানী দিব পাৰে। আৰু 5 নম্বৰজন আছিলে ছাৰ দূৰবিস্মিতা দাস, তেওঁতো আমাৰ সেইটো ষ্টুডেণ্ট এতিয়া জনে বাচ্চা পাইছিলে, হৈ আছে, হয় ছাৰ, আমাৰ ষ্টুডেণ্ট যেন পাইছোঁ দেই। হয় বাচ্চাৰ দিছে 2013ত, থেংক ইউ। 11 ইয়াৰ্ছ হৈছে, মেবি তেওঁ ঘৰৰ বাস্তু চেক কৰি চাব পাৰে, আৰু ৱেষ্ট ষ্টাডি চাউথ হিচাপত, ৱেষ্টত ষ্টাডি হিচাপত এইটো কৰিব পাৰি, তেখেতে পঢ়াৰ আগত যদি সৰস্বতী মন্ত্ৰ বা গায়ত্ৰী মন্ত্ৰ পাঠ কৰিলেও হয় বা প্লে কৰি থ'ব পাৰে পঢ়াৰ হয় আগতে, বা সৰস্বতী যন্ত্ৰ পায় সেইটো টেবুলত ৰাখিব পাৰে, ষ্টাডিৰ কাৰণে ভাল হ'ব। ছাৰ, ইমান আছে, থেংক ইউ ছাৰ। গুড ইভিনিং ছাৰ, গুড ইভিনিং। ছাৰ মোৰ ওচৰত ফাৰ্ষ্ট আহিছিলে অঞ্জলি বৰা, তেখেতৰ ডেট অফ বাৰ্থ আছিলে 1978-1974, আৰু তেখেতে মনি প্ৰব্লেম লৈ কৰিছে, তাৰপৰা তেখেতৰ মূলাংক 1 হ'ব আৰু ভাগ্যাংক 3 হ'ব। তেখেতৰ গ্ৰীডখন চাই তেখেতৰ মানি আহে, হয়তো তেখেতৰ ষ্টেবিলিটি নাই বাবে প্ৰব্লেমটো দিছে এনে লাগিছে, তাৰপৰা তেখেতৰ মনি প্ৰব্লেমৰ বাবে যিহেতু কৈছে, তেখেতৰ গ্ৰীডত যিটা নাম্বাৰ নাই তাৰ কাৰণে হয়তো মানি প্ৰব্লেমৰ দেখা দিছে। তেখেতৰ মনি প্ৰব্লেমৰ বাবে তেখেতে ক্লিয়াৰ ক্ৰিষ্টেল ল'ব পাৰে আৰু গল্ডেন ৱাটচ পিন্ধিব পাৰে। তেখেতে যদি পানী ৱেষ্ট কৰে সেইটো বন্ধ কৰি দিয়ক, তেখেতে পানী ৱেষ্ট কৰাটো, কাৰণ অলপ খাই অলপ এৰি দিবলৈ সেইটো এটা পানীৰ কাৰণেও মানিৰ প্ৰব্লেমটো আহে, সেইকাৰণে সেইটো তেখেতে বন্ধ কৰি দিয়ক যদি সেইটো কৰে তেখেতে। আৰু ঘৰত তেওঁলোকৰ ঘৰত যদি বেয়া কলম কিতাপ বা বেয়া ঘড়ীও আছে তেখেতে সেইবিলাক আঁতৰাই পেলাওক, নতুবা পুনৰ ইউজ কৰাৰ কৰিব পৰা কৰি তোলক। তেখেতৰ বাবে মই যিহেতু মানিৰ বাবে কৈছে, তেখেতৰ মানি ফ্ল'ৰ বাবে মই এটা ৱৰ্ড চুইচৰ দিব খুজিছোঁ, কনভেক্সা চাউণ্ড কৰিব পাৰে তেখেতে, আৰু হাতৰ ৰিষ্টত তেখেতে এটা নাম্বাৰ লিখিব পাৰে 3187-98 গ্ৰীণ পেনে সদায় লিখিব পাৰে। নেক্সট আছিলে আশা ৰাণী দাস, তেখেতে সুধিছিলে জব, জব ৰিলেটেড। তেখেতৰ জবৰ বাবে দিছিলে 23/5/1989 তেখেতৰ ডেট অফ বাৰ্থ, তেখেতৰ মূলাংক হৈছে 1 আৰু ভাগ্যাংক 1, মূলাংক 5 ভাগ্যাংক 1 হৈছে। তেখেতৰ সকলোবিলাক বেলেঞ্চ কৰিব জানে, মূল্যাংক অনুসৰি ভাগ্যাংক অনুসৰি হয়তো তেখেতে অকণমান ইগ' প্ৰব্লেমো আছে। তেখেতে যিহেতু জবৰ বাবে দিছে আৰু দুইটা চালে এটা দেখা যায়, মূল্যাংক আৰু ভাগ্যাংক অনুসৰি তেওঁ কোনোবাই তেখেতক ইণ্টাৰফেৰেঞ্চ কৰিলে বেয়া পায়, তেওঁ আনৰ অৰ্ডাৰ ফ'ল' কৰিবৰ টান পায়, সেয়ে তেখেতৰ ওচৰত জ্ঞানো আছে। তেখেতে
জব যিহেতু বিচাৰিছে, তেখেতে জবটো কৰিব পাৰে, তেখেতৰ ল ৰিলেটেড কৰিব পাৰে, টিচিঙত যাব পাৰে, মিডিয়া জাৰ্নেলিষ্ট হ'ব পাৰে তেখেতে। আৰু তেখেতে যিটো জব বিচাৰিব, তেখেতে এইটো জবো চাব লাগিব যে তেখেতে আনৰ অৰ্ডাৰ ফ'ল' কৰাতকৈ নিজৰ যাতে কৰিব পাৰে। আৰু তেখেতৰ জবৰ ৰেমেডি, তেখেতে ছানডে সোনকালে উঠিব, আৰু সোনকালে উঠি তেখেতে সূৰ্যক প্ৰণাম কৰিব, তেখেতে গায়ত্ৰী মন্ত্ৰ চান কৰিব পাৰে 11 বাৰ, ছানডে কৰিব, এইটো ছানডে সোনকালে উঠিব। আৰু তেখেতৰ আৰু এটা চোৱা গৈছে, তেখেতৰ এণ্ট্ৰি নাম্বাৰ, তেখেতৰ নামটো আছে, তেখেতে যদি কোনোবা নিউমাৰলজিষ্টৰ ওচৰলৈ গৈ তেখেতৰ নামটো শুধৰাই লয় তেতিয়া বেছি ভাল। ঠিক আছে, নেক্সটটো। ঠিক আছে, নেক্সট আছিলে নিশিতা কাশ্যপ। নিশিতা কাশ্যপৰ আগত কৈ যোৱা হৈছে, পুষ্পা বাইদেউ কৈ গৈছে ছাৰ, ওকে, ঠিক আছে। তাৰপিছত বনশ্ৰী গগৈ। স্কিপ কৰিছোঁ। বনশ্ৰী গগৈ কোনো প্ৰব্লেম দিয়া নাছিলে তেখেতৰ, ডেট অফ তেখেতৰ বাৰ্থ আছে, স্কিপ কৰিছোঁ এইটো কাৰণে। ঠিক আৰু আছে। মৃদুপৱন চালৈ আছে তাৰপিছত ছাৰ, হয়, 28/4/1996 আছে, তেওঁক এটা কেৰিয়াৰ উইকাৰ দিছে, তেখেতৰ একেই মূল্যাংক ভাগ্যাংক, মূল্যাংক 1 আৰু ভাগ্যাংক 3 হয় তেখেতৰ। তেখেতে কেৰিয়াৰ যিহেতু কৈছে, কেৰিয়াৰটো তেখেতৰ ষ্টেবিলিটিটো কম আছে তেখেতৰ, কেৰিয়াৰ হিচাপে তেখেতে এডুকেশ্যনত যাব পাৰে, যিকোনো টিচিং ফিল্ডত যাব পাৰে, প্লেনাৰ হ'ব পাৰে, পেইণ্টাৰ হ'ব পাৰে, 3 যিহেতু আছে, তেওঁৰ ক্ৰিয়েটিভিটিও আছে, আৰু তেখেতে ক্ৰিয়েটিভিটি কোনো কাম কৰিব পাৰে, কাউন্সিলাৰ হ'ব পাৰে, গাইডেঞ্চ দিব পাৰে কাৰোবাক, তেখেতে ক্লিয়াৰ ক্ৰিষ্টেল পিন্ধিব পাৰে আৰু সেউজীয়া ৰংটো বেছিকৈ ব্যৱহাৰ কৰিব, আৰু খালী ভৰিৰে সেউজীয়া ঘাঁহনিত খোজকাঢ়িব পাৰিলে, আৰু ৰেগুলাৰ এক্সাৰচাইজ কৰিব। নেক্সট আছিলে ছাৰ মানসপ্ৰতিম পাটোৱাৰী, ওকে, বনশ্ৰী গগৈৰ ঠাইত তেখেত আহি গৈছিলে, লাষ্টত আছিলে। আচ্ছা, হয়, তেখেতৰ ডেট অফ বাৰ্থ আছিলে 21/10 আৰু 1995, তেখেতে গভৰ্ণমেণ্ট জব লৈ সুধিছে, তেখেতৰো মূল্যাংক 1 আৰু ভাগ্যাংক, মূল্যাংক 3 আছে তেখেতৰ, ভাগ্যাংক 1 হয়। তেখেতো নলেজো আছে, আনৰ পৰা জ্ঞান লৈও ভাল পায় আৰু নিজে লৈও ভাল পায়, আৰু আনক দিও ভাল পায়, লিডাৰশ্বিপ কোৱালিটিৰে হয় তেখেত। তেখেতে গভৰ্ণমেণ্ট জবৰ বিষয়ে সুধিছে, যিহেতু তেখেতৰ গভৰ্ণমেণ্ট জবৰ চান্স আছে, ট্ৰাই কৰিব পাৰে তেখেতে। ঠিক পাৰ্চনেলি আছে। 3 আছে এইবছৰ, তেখেতে এইবছৰো কৰিব পাৰে, তেখেতে চিট্ৰিন পিন্ধিব পাৰে। তেখেতে দেউতাক বা দেউতাকৰ সম্বন্ধীয় ব্যক্তিক, দেউতাক যদি নাই বা দেউতাক আছে, দেউতাকৰ সম্বন্ধীয় ব্যক্তিক তেখেতে সন্মান কৰিব। নৰ্থৰ দিশত তেখেতে গভৰ্ণমেণ্ট পিকচাৰ লগাব পাৰে, গভৰ্ণমেণ্ট ৰিলেটেড যিকোনো পিকচাৰ লগাব পাৰে, আৰু যিহেতু গভৰ্ণমেণ্ট জব বিচাৰি আছে, তেখেতে এটা কাম কৰিব পাৰে, সোমবাৰে শিৱলিংগত অক্ষত চাউলৰ সৈতে কেঁচা গাখীৰ ঢালি পেলাই শিৱজীক সেৱা কৰিব পাৰে। এইকেইটাই আছিলে আছিলে। Okay, thank you very much. থেংক ইউ ছাৰ। আপোনাৰ ফাৰ্ষ্ট ফোন আছিলে, কেৰিয়াৰ বিষয়ে কৃতিনা, জানিব বিচাৰিছে, কেৰিয়াৰ বিষয়ে। তেখেতৰ ডেট অফ বাৰ্থ হৈছে 25/10/1992, মূল্যাংক হৈছে 7, ভাগ্যাংক হৈছে 2। তেখেতৰ কেৰিয়াৰ মূল্যাংকৰ ভাগ্য অনুযায়ী তেখেতৰ কেৰিয়াৰ ৰিচাৰ্চ ৱৰ্ক, যিকোনো ৰিচাৰ্চ ৱৰ্কত নিব লাগে, বা ডক্টৰ নাইবা পানীৰ এই এইবিলাকত হ'ব লাগে। কোনো ৰিচাৰ্চ ৱৰ্কৰ বা হেৰি লাইনত তেওঁৰ প্ৰশিক্ষণটো ভাল অকালটোতো হ'ব, যাব পাৰে তেখেতে, যিহেতু 7 মূলাংক অকালটোকে আছে, যাব পাৰে অকালটোতো এনেকুৱা কৰিব ধৰণে। পাৰে। হয়, তেখেতৰ ডেট অফ বাৰ্থত 4/3/8 আৰু 6 মিচিং হৈ আছে, সেইকাৰণে তেওঁক চিট্ৰিন নাইবা এমেথিচ পিন্ধিব পাৰে, আৰু ক্লিয়াৰ কোৱাৰ্টজ পিন্ধিব পাৰে। ঠিক আছে। আৰু নেক্সট আছিলে মৃণাল দেৱী। কেৰিয়াৰ চাকচেছ বেচেলেটো পিন্ধিব পাৰিব। ঠিক আছে, নীলাম দেৱী, মানি রিলেটেড ইস্যুস। নীলম দেৱী মানি ৰিলেটেড, তেখেতৰ মূল্যাংক
তেখেতৰ ডেট অফ বাৰ্থ হৈছে 4/7/1980, লাং হৈছে 4, বাইগাং হৈছে 3, তেখেতৰ 2, 8 আৰু 6 মিচিং আছে। আহি কাৰণে তেওঁ মানি কিছুমান প্ৰব্লেম হৈ আছে। তেখেতে শ্ৰীম শান্তিং কৰিব পাৰে, যিমান পাৰে সিমান শ্ৰীম শান্তিং কৰিব পাৰে আৰু ক্লিয়াৰ পাছ পিন্ধিব পাৰে। তারপর অঞ্জন জ্যোতি গগৈ, হেলথ রিলেটেড ইস্যু। তেওঁ ডেট অফ বাৰ্থ হৈছে 22/10/1968, তেখেতৰ মূল্যাংক হৈছে 4, ভাগ্যাংক হৈছে 2। তেখেতৰ ৰোগ হিচাপে এলাৰ্জি থাকিব পাৰে, স্লিপিং ডিছঅৰ্ডাৰ থাকিব পাৰে, স্কিন স্কিন প্ৰব্লেমটো ক'লে ফুড পইজনিং আহিব পাৰে, এলাৰ্জিকৰো কেতিয়াবা মানে সমস্যাত পৰিব পাৰে, তাৰপিছত আৰ্থাইটিছ, জইন পইণ্ট এনেকুৱা ধৰণৰ ৰোগ হ'ব পাৰে, পানী ৰিলেটেড বহুতো ৰোগ হ'ব পাৰে, তাৰপিছতে মুড হ'ব পাৰে, ইমোশ্যনেল ইম্বেলেঞ্চ হ'ব পাৰে, সেয়েহে তেওঁ মুড চুইঙৰ বাবে তেওঁ মন হাউলাইট নাইবা মনষ্টন পিন্ধিব পাৰে, ডিপ্ৰেশ্যন এনেকুৱা কৰিবৰ কাৰণে, ঠিক আছে। আৰু তাৰপিছত চিপটিন পিন্ধিব পাৰে। নেক্সট আছিলে মণি কংকনা দাস, ৰিলেশ্যনশ্বিপ ইস্যু। মণিকাঞ্চনা দাসৰ ডেট অফ বাৰ্থ হৈছে 11/5/2000, তেখেতৰ মূল্যাংক হৈছে 2, ভাগ্যাংক হৈছে 9। তেখেতে ৰোজ কোৱাৰ্টজ পিন্ধিব পাৰে আৰু চুইচত চান কৰিব পাৰে, ৰাধা কৃষ্ণ ৰাধা কৃষ্ণ ৰাধা কৃষ্ণ যিমান পাৰে সিমান চান। তারপিছত আছিল অমৃত দাস, তাৰপিছত কেৰিয়াৰ। অমৃত দাস ডেট অফ বাৰ্থ হৈছে 19/8/1998, তেখেতৰ ডেট অফ বাৰ্থ হৈছে তেখেতৰ মূল্যাংক হৈছে 1 আৰু ভাগ্যাংক হৈছে 9। তেখেতৰ গ্ৰিডত 9 চাৰিটা আছে ছাৰ, 9 চাৰিটা আছে, সেইকাৰণে তেওঁ স্বাস্থ্যৰ কিছুমান তেওঁ বুদ্ধিও হ'ব কিন্তু কিছুমান খঙালো হ'ব পাৰে, তো কেরিয়ার হিসাবে তেখেতক কেরিয়ারৰ কি বিষয়ে সুধিছে। সাজেস্ট করে রাখে? হ্যাঁ, কেরিয়ার হিসাবে তেখেতক গ্রিন এডভেঞ্চারিং, ফিটিং, রুদ্রাসমালা বা বেস্টেড তেখেতক হৈছেনে স্যার? ভাগ্যাংক কিমান, ওয়ান চাগে ন, ভাগ্যাংক ওয়ান নেকি, একদম 1, মূল্যাংক মূলাংক 9, 1 আর 9, সো 19 হিসাবে মূল্যাংক তেখেতৰ 9, বাৰু কেরিয়ার। মূল্যাংক মূল্যাংক 1, একদম 9। ওকে, সো 19 কম্বিনেশন হিসাবত তেখেতৰ একচুয়ালি বিজনেস রিলেটেড ইলেকট্রনিকৰ কেৰিয়াৰ বা বেকারি রিলেটেড কেৰিয়াৰত তেখেতৰ একচুয়ালি গলে বেছি ভাল। আৰু যিহেতু 9ও আছে, যত মানে ফায়ার, যেনেকৈ স্পোর্টস রিলেটেড, জিম রিলেটেড, স্পোর্টস প্লাস তেখেতে আর্মিতো যাব পাৰে, বা পুলিশ রিলেটেড, ডিফেন্স রিলেটেডও আর্মি কেৰিয়াৰত পুলিশ তেখেতে যাব পাৰে, সেইবোৰ আর্মি কেৰিয়াৰত গলে পুলিশ তেখেতৰ কাৰণে। একদম যাব পাৰে। ঠিক আছে বাইদেউ, থ্যাংক ইউ। থ্যাংক ইউ স্যার, গুড ইভিনিং স্যার। গুড ইভিনিং। তো আপোনাৰ তাতে কোন আছিলে ফার্স্ট? স্যার প্ৰণৱ জ্যোতি শইকীয়া। প্ৰণৱ জ্যোতি শইকীয়া, তেখেতৰ কুৱেশ্যন আছিল মানিৰ কাৰণে, কুৱেশ্যন কৰিছিল হ্যাঁ, তেখেতৰ ডেট অফ বাৰ্থ হয় 19/9/1991, তো তেখেতৰ মূলাংক হৈছে 1 আৰু ভাগ্যাংক 3, তেখেতৰ ডিচিপ্লিনত অকণমান কম আছে স্যার, আকৌ ফাইনেন্সিয়েল মেনেজমেণ্টতো তেখেতৰ অসুবিধা হয়, তেখেতো যদি জব বা যাব খোজে জব, তেতিয়াহলে তেখেতৰ কাৰণে অকাল বেষ্ট এডুকেশ্যন টিচাৰ, তো এইবিলাক লাইনত যাব পাৰে তেখেতে। তো ৰেমেডি হিচাপত স্যার ক্লিয়াৰ ক্ৰিষ্টেল ব্ৰেচলেট পিন্ধিব পাৰে, তাৰপিছত গল্ডেন প্লাছ চিলভাৰ ৱাচ পিন্ধিব পাৰে, আৰু ডেইলি চুইম ব্ৰিজ চুইচৰটো চেণ্টিং কৰিব পাৰে 108 বাৰ, আৰু স্যাৰ গ্ৰিডত 5টা 9 আছে, তো পাঁচটা তাৰ ন কাৰণে তিনিটা স্যাৰ ওৱান মচুৰ দাইল হয় স্যাৰ 4টা 1 পৰে নেকি স্যাৰ, 4টা 1 হয়, তো তেখেতৰ কাৰণে স্যাৰ মচুৰ দাইল মংগলবাৰে ডনেট কৰিব লাগে, আৰু মংগলবাৰে তেখেতে মচুৰ দাইল খাব নালাগে। তাৰপিছত স্যাৰ কাশ্মীৰী কলিতা আছে, তেখেতৰ কুৱেশ্যন আছিল কেৰিয়াৰৰ কাৰণে,
তো তেখেতৰ ডেট অফ বাৰ্থ হৈছে হয় 24/3/1999। তেখেতৰ মূলাংক 6, ভাগ্যাংক 1। তো তেখেতৰ ফাইনেন্সিয়েল মেনেজমেণ্টৰ প্ৰব্লেম, তেখেতে সকলোকে সমান চকুৰে চায়। জবৰ কাৰণে তেখেতৰ কাৰণে ভাল মিডিয়া, লাগজাৰী এক্সেট্ৰা তেখেতৰ কাৰণে জবৰ কাৰণে ভাল। তো ৰেমেডি হ'লে ছাৰ মেটেল প্লাছ গোল্ডেন প্লাছ চিলভাৰ ৱাচ পিন্ধিব পাৰে, চেইন ঘড়ী যিটো, আৰু দুখীয়া মানুহক মচুৰ দাইল দান কৰিব পাৰে। পাৰিলে ছাৰ মেডিচিন মাল্টিপল ডনেট কৰিব লাইন পাৰে তেখেতে, কাৰণ তেখেতৰ ছাৰ পাৰ্চনেল ইয়াৰ 8 হয়। হয় ছাৰ, আৰু পাৰ্চনেল ইয়াৰ 8 হয় তেখেতৰ। আৰু ছাৰ কৰিশ্মা মেধি নেক্সট আছিল, তেখেতৰ কুৱেশ্যন আছিল কেৰিয়াৰৰ কাৰণে। আছে। ডেট অফ বাৰ্থ 25/1/1994, মূলাংক 7, ভাগ্যাংক 4 হয়। তো তেখেতৰ ছাৰ ফেমিলি কোনোবাৰ লগত বন্ডিং অলপ কম হয়, মেবি তেখেতে যেতিয়া মানে ছাপোৰ্ট, কিছুমান চিটুৱেশ্যন ছাপোৰ্ট লাগিলে তেখেতে মানে সেই ছচাইটিৰ পৰা তেখেতে সেই ছাপোৰ্টটো নাপায় আৰু। তাৰপিছত ছাৰ তো তেখেতে কেরিয়ার হিসাবে জবৰ তাহলে কাৰণে আমি যদি যাব কোনটো পাৰে, ফিল্ডত সাজেস্ট করব পারো? অকালটো তেখেতৰ কাৰণে বেষ্ট ছাৰ, অকাল সেভেন বুলি ফোর একটা কম্বিনেশন রিসার্চ আছে। রিলেটেড কামত যাব পারে। হয়, এটা ভাগ্যাং আৰু কিমান ফোর তেখেতে হয় স্যার চাগে? গ্রিন এভেঞ্চুরিন পিন্ধিব পাৰে। হয় স্যার, ভাগ্যাং 4 হয়। তেখেতে সেলসতো যাব পারে, সেলস এন্ড মার্কেটিং তো যাব পারে। ওকে স্যার, তো স্যার তেখেতে গ্রিন এভেঞ্চুরিন পিন্ধিব পাৰে বা উডেন ব্রেসলেট, উডেন ব্রেসলেট আৰু গোল্ডেন ওয়াচ পিন্ধিব পাৰে স্যার। ভনিতা নাথ, তেখেতৰো কুৱেশ্যন আছিল কেৰিয়াৰৰ কাৰণেই আছিল। তেখেতৰ মূলাংক 3, আৰু ভাগ্যাং 5, ডেট অফ বাৰ্থ হৈছে তেখেতৰ 3/2/1989। তো তেখেতৰ মেমৰি শ্বাৰ্প মেমৰি হয়, ভিজুৱেলাইজেশ্যন পাৱাৰ ষ্ট্ৰং আছে তেখেতৰ। তো সকলো চিটুৱেশ্যনতে মানে এডজাষ্ট কৰি তেখেতে চলিব পাৰে স্যার। তো তেখেতৰ কেৰিয়াৰ জব ফিল্ড হ'লে, কোনটো জবত ফিল্ডত যদি যাব তেখেতে পাৰে যাব ফিল্ডত? পাৰে, নিউজ, নিউজত যাব পাৰে, টিচিং লাইনত যাব পাৰে, লাগজাৰী এইটো লাইনত তেখেতে যাব পাৰে। তো ছাৰ তেখেতৰ 2 বছৰত 60% চান্স আছে, তো মানে প্ৰফিট হোৱা। তো তেখেতৰ মানে 2025ত 80% হয়, তো তেখেতৰ কাৰণে 2025টো ভাল। তো ৰেমেডি হিচাপত ছাৰ চিলভাৰ প্লাছ গোল্ডেন ওয়াচ পিন্ধিব পাৰে তেখেতে। নেক্সট আছিল ছাৰ ৰাজলক্ষী, গগৈ ৰাজলক্ষী গগৈ, তেখেতৰ কুৱেশ্যন হয় জব ৰিলেটেড কেৰিয়াৰ আছিল ছাৰ। তেখেতৰ ডেট অফ বাৰ্থ আছিল 18/12/2004, মূলাংক 9, ভাগ্যাংক 9 ছাৰ। তো তেখেতৰ ছাৰ ফেমিলিৰ লগততো বন্ডিংটো অকণমান কম তেখেতৰো, লেক অফ বেলেঞ্চ, বেলেঞ্চৰ ষ্টেবিলিটি নাই, বেলেঞ্চটো তেখেতৰ কাৰণে কম হয় ছাৰ। তো আকৌ ছাৰ তেখেতে জবো যদি যাব পাৰে আৰ্মি বা পুলিচ ডিফেন্স লাইনত তেখেতৰ কাৰণে ভাল। রাজলক্ষী হয়, কৈছিল তো আৰু ছাৰ ৰেমেডি তেখেতে হিচাপত, স্পোর্টসতো যাব পাৰে, স্পোর্টস হয় রিলেটেড, জিম রিলেটেড বা ফায়ার ব্রিগেড, যেহেতু তেখেতৰ ডেট অফ বার্থ হিচাপত তেখেতৰ গভর্নমেন্ট জবৰ চান্সেসও আছে, তো গভর্নমেন্ট জবৰ নাইন কাৰণে আছে তেখেতে স্যার, এপ্লাই কৰিব পাৰে। আছে ওয়ান আর স্যার, এইটো আছে, যাব পাৰে তেখেতে। হয়। তো সিট্রিন ব্রেসলেট পিন্ধিব পাৰে স্যার তেখেতে, হুম আৰু হুম গ্রিন এভেঞ্চুরিন পিন্ধিব পাৰে ষ্টেবিলিটিৰ কাৰণে। ঠিক আছে, ওকে, এইকেইটা আছে স্যার, থ্যাংক থ্যাংক ইউ ইউ, স্যার। থ্যাংক ইউ ভেরি মাচ। দীপাক্ষি, স্যার ওকে, সো স্যার ফার্স্ট কোন কোন স্যার আছিল? হ্যাঁ, ফার্স্ট স্যার মোৰ প্ৰথমগৰাকীৰ নাম আছিলে দীপামণি, তেওঁৰ ডেট অফ বাৰ্থ আছিলে 28 স্যার, শুনি আছে? আহি আছে, ভয়েস আহি আছে। তেওঁৰ ডেট অফ বাৰ্থ আছিলে 28/5/1982, তেওঁৰ মূল্যাংক হৈছে 1 আৰু ভাগ্যাংক 8। গতিকে মূল্যাংক আৰু ভাগ্যাংকৰ ফালৰ পৰা চাব গ'লে তেওঁ জীৱনত বহুতখিনি সমস্যাৰ সন্মুখীন হৈ আহিছে বা জীৱনত পিছলৈও হয়তো বহুতখিনি সমস্যাৰ সন্মুখীন হ'ব। প্ৰতিটো কামতে হয়তো তেওঁৰ অলপ হ'লেও বাধা আহিব পাৰে। জীৱনত বহুতখিনি
আপ এন্ড ডাউন হৈ থাকিব পাৰে। আৰু তেওঁৰ প্ৰশ্নটো আছিলে ৰিলেশ্যনশ্বিপক লৈ, তেওঁ মনটোৰ ভাইব্ৰেশ্যনৰ ফালৰ পৰা চাব গ'লেও ৰিলেশ্যনশ্বিপত কিছু ইছ্যু অহা দেখা যায়। আৰু লগতে তেওঁ গ্ৰিডত কিছুমান নাম্বাৰ বেছি আছে আৰু কিছুমান মিচিং হৈ আছে, সেইফালৰ পৰা চাব গ'লেও তেওঁৰ যিটো জেদ আছে, তেওঁৰ বহুখিনি হয়তো জেদ আছে, জেদী মনোভাৱৰ হয় তেওঁ, তাৰ বাবেও হয়তো কিছুমান সমস্যা আহে ৰিলেশ্যনশ্বিপত। লগতে তেওঁ নিজৰ যিবোৰ কথা আছে সেই কথাবোৰ ধৰি ৰাখে, যাৰ কাৰণে তেওঁৰ ৰিলেশ্যনশ্বিপত ইছ্যু আহিব পাৰে। গতিকে তেওঁ পাৰিলে নিজৰ নামটো চেঞ্জ কৰি ল'ব পাৰে, যদিহে বিচাৰে নামটো ভাল কোনোবা নিউমাৰলজিষ্টক দেখাই কিনে তেওঁ নিজৰ নামটো চেঞ্জ কৰি ল'ব পাৰে, তেতিয়াও তেওঁ হয়তো কিছুমান সমস্যাৰ পৰা ভাল মানে ফলাফল পাব। লগতে তেওঁ কিছুমান ডনেশ্যন কৰিব পাৰে, যেনে ধৰক আইৰণ, আৰু আইৰণৰ যিবোৰ টাৱা আছে সেই টাৱা তেওঁ শুকুৰবাৰে কিনি শনিবাৰে ডনেট কৰিব পাৰে, যিকোনো দুখীয়া মানুহ বা অঘৰী মানুহ তেওঁ ডনেট কৰিব পাৰে। লগতে তেওঁ পিংক কোৱাৰ্টছৰ ব্ৰেচলেট নাইবা পিংক কোৱাৰ্টছৰ যিবোৰ আপোনাৰ ক্ৰিষ্টেল আহে, সেই ক্ৰিষ্টেল তেওঁলোকে পিন্ধিব পাৰে, দুয়োগৰাকীয়ে মানে হাজবেণ্ড ৱাইফ পিন্ধিব পাৰে। লগতে তেওঁলোকে সেয়া ৰুমতো ৰাখিব পাৰে, আৰু যিমান পাৰে তেওঁ পিংক কালাৰটো নিজেও ব্যৱহাৰ কৰিব পাৰে, আৰু বেডৰুমতো যিমান পাৰে পিংক কালাৰটো তেওঁলোকে ব্যৱহাৰ কৰিব পাৰে, এতিয়াও সুফল লাভ কৰিব। লগতে দুটা ময়ূৰৰ পাখি পিংক কালাৰৰ ৰিবনেৰে বান্ধি বিছনাৰ কাষত ৰাখিলেও তেওঁলোকে ৰিলেশ্যনশ্বিপৰ কিছু সমস্যাৰ পৰা ধৰক ৰিলিফ পাব। আৰু তেওঁৰ বাবে হয় নেক্সট গৰাকী আছিলে ফেৰিনা দাস, তেওঁ হয় তেওঁৰ ডেট অফ বাৰ্থ আছিলে 25/11/1995, তেওঁৰ মূল্যাংক হৈছে 7 আৰু ভাগ্যাংক 6। তেওঁৰ বিয়াৰ বাবে হয়তো সুধিছিলে, বিয়াৰ ক্ষেত্ৰত তেওঁ পাৰ্চনেল ইয়াৰ এইবাৰ 8 আহিছে, গতিকে বিয়াৰ হয়তো বিয়াৰ ক্ষেত্ৰত হয়তো তেওঁ কিছুমান বাধা পাব এইবাৰ, বা বিয়াৰ ডেট কৰাৰ পিছত হয়তো কিবা কাৰণত এই বিয়াখন পিছুৱাব লগা হ'ব পাৰে, যিকোনো কাৰণতে হয়তো ডিলে হ'ব বিয়াত তেওঁ এই বছৰটো যদি চেষ্টা কৰি আছে। আৰু তেওঁৰ উপযুক্ত বিয়াৰ সময় হৈছে আপোনাৰ 2026 চনটো, 2026 চনত তেওঁ বিয়াৰ কথা ভাবিব পাৰে যদিহে বিয়া হোৱা নাই, আৰু তেওঁৰ প্ৰশ্নটো যদি মই ভবাৰ নিচিনাই হয়। লগতে কিন্তু পার্টনারের সুলভ উপর তো বহুত ৰেমেডি মেটার করিব, পার্টনারের যদি আছে ডেট অফ বার্থ পার্সোনাল ইয়ার যদি ঠিক আছে তেতিয়া তো এটো বছর বা নেক্সট ইয়ারও হয়ে যাব পারে, বাট হ'ব পাৰে। তেখেতৰ হিসাবত তেখেতৰ ডেট অফ বার্থ হিসাবত আমি 2026 টো কব পাৰো। হয় ছাৰ, আৰু তেওঁ 3/12/21 আৰু 30 যাৰ জন্ম তাৰিখ এইকেইটা হয় তেওঁলোকৰ পৰা দূৰত থাকিব লাগে, বা বিয়াৰ বাবেও তেওঁ হয়তো এইকেইটা ডেট ল'ব নালাগে, বিয়াৰ ক্ষেত্ৰতো হয়তো প্ৰব্লেম আহিব পাৰে। তেওঁৰ বাবে ৰেমেডি হৈছে আপোনাৰ তেওঁ শিৱ ভগৱান আৰু মা পাৰ্বতীক একেলগে প্ৰাৰ্থনা কৰিব পাৰে, লগতে গা ধোৱা পানীত তেওঁ অকণমান হালধি মিহলাই, হালধিৰ গুড়ি মিহলাই ডেইলি তেওঁ গা ধুব পাৰে। লগতে যদিহে বিয়াত তেওঁৰ বাধা আহি আছে তেতিয়াহ'লে 3709225 এই নাম্বাৰটো তেওঁ ডেইলি মাতি থাকিব পাৰে, যিমান পাৰি মাতি থাকিব পাৰে ডেইলি। তিনি তাৰপিছত নম্বৰটো নেক্সট আছিলে আছিলে হিৰণময়ী নেওগ, হিৰণময়ী নেওগ, মণিপুৰীদেৱী। হয় তেওঁৰ ডেট অফ বাৰ্থ আছিলে 29/1/1983, তেওঁৰ মূল্যাংক হৈছে 2 আৰু ভাগ্যাংক 6। তেওঁৰ কুৱেশ্যনটো আছিলে মানি ৰিলেটেড, তেওঁৰ যিমানখিনি ইনকাম হয় সেই ইনকামখিনি হয়তো তেওঁৰ জমা নাথাকে, যিকোনো কাৰণত সেই টকাখিনি তেওঁৰ খৰচ হৈ যায়, মানে বহুত বেছি হয়তো তেওঁৰ খৰচ হয়, টকাখিনি তেওঁ জমা কৰিব নোৱাৰে। তেওঁৰ বাবে ৰেমেডি হৈছে হাতৰ তলুৱাৰ এই অংশটোত তেওঁ 4 বুলি ডেইলি ব্লু বা গ্ৰীণ কালাৰৰ পেনেৰে লিখিব পাৰে, লগতে তেওঁ উডেন পেন নহ'লে উডেন ব্ৰেচলেট লগত ৰাখিব পাৰে, উডেন পেন তেওঁ অনলাইন পাই যাব সেয়া লগত ৰাখিব পাৰে, লগতে উডেন ব্ৰেচলেট তেওঁ পিন্ধিব পাৰে। আৰু তেওঁ
খালি ভৰিৰে ডেইলি অলপ সময় হলেও সেউজীয়া ঘাঁহত তেওঁ খোজকাঢ়িব পাৰে, তাৰ পৰাও তেওঁ বহুতখিনি উপকৃত হ'ব। ফোর্থ আছিলে আমাৰ মেৰি প্ৰিয়া সোণোৱাল, হয়। তেওঁৰ ডেট অফ বাৰ্থ আছিলে 22/9/1997। তেওঁৰ মূল্যাংক হৈছে 4 আৰু ভাগ্যাংক 3। তেওঁৰ প্ৰব্লেম আছিলে মানি ৰিলেটেড। তেওঁৰ হয়তো হাতলৈ টকা আহে, কিন্তু সেই টকা তেওঁৰ খৰচ হৈ যায়। তেওঁৰো হয়তো টকা জমা কৰাত কিছু সমস্যাৰ সন্মুখীন হয়। তেওঁ ডেইলি শ্ৰীম বীজ মন্ত্ৰটো মিনিমাম 108 বাৰ মাতিব পাৰে। লগতে ক্লিয়াৰ ক্ৰিষ্টেল যি আহে সেয়া তেওঁ পিন্ধিব পাৰে। আৰু ভেনাছ মাউণ্টেনত ইয়াতে তেওঁ এইখিনি ঠাইত ডেইলি 24 গ্ৰীণ নাইবা ব্লু কালাৰৰ পেনেৰে তেওঁ লিখিব পাৰে। আৰু লগতে তেওঁ খালী ভৰিৰে ঘাঁহত ডেইলি খোজকাঢ়িব পাৰে, তেতিয়াও তেওঁ বহুতখিনি উপকৃত হ'ব। আৰু তেওঁ চেলছ আৰু মাৰ্কেটিঙত বহুত ভাল হয় কেৰিয়াৰটো। এইখিনিয়ে। আৰু তেওঁ যদিহে বহুত বেছি খঙাল হয় বা এক্সিডেণ্ট হৈ থাকে, তেতিয়াহ'লে তেওঁ ব্লাড নিজৰ ব্লাড ডনেট কৰিব পাৰে, নাইবা মচুৰ দাইল তেওঁ দুখীয়া মানুহক দান কৰিব পাৰে মঙলবাৰে। আৰু মঙলবাৰে তেওঁ মচুৰ দাইল খাব নালাগে যদিহে সেইদিনাখন দান কৰে। লাষ্ট আছিলে নিতা কাকতি, বিজনেস হয়, রিলেটেড। নিতা কাকতি। তেওঁৰ ডেট অফ বাৰ্থ আছিলে 30/11/1978। তেওঁৰ মূল্যাংক আছিলে 3 আৰু ভাগ্যাংক 3য়ে হয় তেওঁৰ। আৰু পাৰ্চনেল ইয়াৰ এইবাৰ 4 চলি আছে। তেওঁ বিজনেছৰ কথা সুধিছিলে, কিন্তু নিউমাৰলজিৰ ফালৰ পৰা চাব গ'লে বিজনেছত হয়তো তেওঁ বহুত বেছি সফল নহ'ব, ষ্টেবল নহ'ব তেওঁৰ বিজনেছটো হয়তো, আৰু কিছুমান সমস্যাৰ সন্মুখীন হ'ব পাৰে, যিহেতু 4, 5 আৰু 6 নম্বৰটো মিচিং হৈ আছে গ্ৰিডত। তথাপিও তেখেতৰ তেওঁ যিহেতু মূলাং ভাগ্যাং সৃষ্টি হয়, তেখেতক এডুকেশ্যন ৰিলেটেড তেখেতে বিজনেছ কৰিব পাৰে। কাৰণ যিহেতু এইজ হৈ গৈছে, হয় জবৰ ছাৰ, কথা এডুকেশ্যন তেখেতে ভাবিব ৰিলেটেড, নোৱাৰে। চ' বিজনেছ যদি কৰি আছে, তেখেতে এডুকেশ্যন হয় ৰিলেটেড বিজনেছ কৰিব পাৰে, স্কুলৰ এইবোৰ কপি পেন হয় পেঞ্চিল ছাৰ, হিচাপত, তেতিয়া তেখেতৰ গ্ৰোথ হ'ব। নহ'লে বেলেগ হয় বিজনেছ কৰিলে তেখেতৰ গ্ৰোথ নহ'ব। আৰু ছাৰ, তেওঁ অকালটো ভাল হয়। আৰু ধৰক ক্রিয়েটিভ, ধৰক হাতেৰে বনোৱা যদি কিবা তেওঁ ক্রিয়েটিভ জানে, ক্রিয়েটিভিটি তাৰ ফালৰ পৰা তেওঁ বিজনেস কৰিব পাৰিব। আৰু তেওঁৰ কাৰণে আপোনাৰ ৰেমেডি হৈছে তেওঁ গোল্ডেন কালাৰৰ চেইন পিন্ধিব পাৰে, গোল্ডেন কালাৰৰ ঘড়ী পিন্ধিব পাৰে। লগতে ডেইলি খালী ভৰিৰে ঘাঁহত খোজকাঢ়িব পাৰে। আৰু তেওঁ 4 নাম্বাৰটো হাতৰ ইয়াতে 4 মাজত গ্ৰীণ নহ'লে ব্লু কালাৰৰ পেনেৰে লিখিব পাৰে ডেইলি। থ্যাংক ইউ, থ্যাংক ইউ ভেরি মাচ। এটা আপনার নমস্কার ফার্স্ট স্যার, শুনেছিলেন, নমস্কার। বিপুল শইকীয়া আছিলে মই। হুম, বিপুল শইকীয়া আছিলে, তেখেতৰ টপিকটো আছিলে মানিক লৈ। তেখেতৰ মূলাং হল 6, ভাগ্যং 5, আৰু তেখেতৰ ডেট অফ বাৰ্থ আছিলে 15/5/1974, আৰু তেখেতৰ বৰ্তমান পাৰ্চনেল ইয়াৰ চলি আছে 1। তেখেতৰ যিহেতু মানি ৰিলেটেড প্ৰব্লেম আছিলে, তাৰ কাৰণে তেখেতক ৰেমেডি দিব বিচাৰিম। কাঠৰ কলম এটা লগত ৰাখিব পাৰে, নাইবা উডেন ব্ৰেচলেট পিন্ধিব পাৰে তেখেতে। মানি মেগনেট ব্ৰেচলেট পিন্ধিব পাৰে, নাইবা পাইৰেট ব্ৰেচলেট ব্যৱহাৰ কৰিব পাৰে, পিন্ধিব পাৰে। আৰু হাতৰ ৰিষ্টত এইখিনি ঠাইত তেখেতে ডেইলি 5-0 লিখিব পাৰে। আৰু নকটুৰ্না নকটুৰ্না এনেকে 51ৰ বেছি তেওঁ চান কৰিব পাৰে, নাইবা কনভালেক্সা চান কৰিব পাৰে। আৰু নতুবা তেওঁলোকে তেওঁ ষ্ট্ৰীম চান্টিং কৰিব পাৰে ছাৰ। ঠিক আছে, নেক্সট আছে অনুস্মিতা দাস, তেখেতৰ কেৰিয়াৰ ছাৰ, কেৰিয়াৰ কথা অনুস্মিতা দাসটো পুষ্পা বাইদেউ ক'লে নেকি, কৈছে নেকি? অ'কে, ঠিক কম আছে। তাৰপিছতে কম নেকি কণিকা ছাৰ? বসুমতাৰী, নাই নাই যদি কৈছে ঠিক আছে। তেখেতে কণিকা কৈছিলে ছাৰ। বসুমতাৰী, তেখেতৰ কণিকা বসুমতাৰী আছিলে, তেখেতৰ আছিলে টপিকটো হেলথ ইছ্যু। তেখেতৰ ডেট অফ বাৰ্থ হ'ল 21/1987, আৰু তেখেতৰ মূলাংক হ'ল 3 আৰু ভাগ্যাংক হ'ল 2, আৰু তেখেতৰ পাৰ্চনেল ইয়াৰ হ'ল 3।
তেখেতৰ ৰেমেডি হিচাপে দিব বিচাৰিম, বেদিক চুইচ ৱৰ্ড এটা দিব বিচাৰিম, আশ্বিনা আশ্বিনা এনেকে 51ৰ বেছিকে তেওঁ চান কৰিব ডেইলি, আৰু ছেভেন চক্ৰ ব্ৰেচলেট পিন্ধিব পাৰে তেখেতে, আৰু মেইনলি তেখেতে সূৰ্যক জল অৰ্পণ কৰিব পাৰে ৰাতিপুৱাৰ ভাগত, তামৰ পাত্ৰৰে দিলে বেছি ভাল, আৰু পাৰিলে বৃহস্পতিবাৰে তেওঁ নিৰামিষ খোৱা ভাল যিহেতু তেখেতৰ মূলাং 3, আৰু নিজৰ বাওঁ হাতত 319, তেখেতে ৰিষ্টত 319 লিখিব পাৰে ডেইলি, আৰু তেখেতৰ মানে হেলথ ইছ্যু, ব্ৰিথিঙৰ প্ৰব্লেম হ'ব পাৰে, লিভাৰ ৰিলেটেড, তাৰপিছত কলেষ্ট্ৰল, ডায়েবেটিছ এনেকুৱা ধৰণৰ হোৱাৰ এটা চান্স আছে ছাৰ, আৰু তেখেতৰ ষ্টেবিলিটি কম আছে, ষ্টেবিলিটিৰ কাৰণে তেখেতে গ্ৰীণ এভেঞ্চৰিন ল'ব বিচাৰিলে ল'ব পাৰে। আৰু নেক্সট আছিলে ছাৰ জিতেন্দ্ৰ জিতেন্দ্ৰ নাথ নাথ শৰ্মা। শৰ্মা, হয় তেখেতৰ জব ৰিলেটেড আছিলে, তেখেতৰ ডেট অফ বাৰ্থটো আছে 20 মাৰ্চ 1990, হয় ছাৰ, তেখেতৰ মূলাংক হ'ল 2 আৰু ভাগ্যাংক হ'ল 6 আৰু তেখেতৰ পাৰ্চনেল ইয়াৰ 4। তেখেতৰ মেইনলি টকা মেনেজ কৰাত তেখেতৰ অলপ প্ৰব্লেম হয়, তেখেতৰ গ্ৰীড মতে দেখাইছে ইয়াতে, আৰু তেখেতক ৰেমেডি হিচাপে দিব বিচাৰিম, তেখেতে যিহেতু জবৰ বাবে সুধিছে চাৰ্টিন ব্ৰেচলেট পিন্ধিব পাৰে, আৰু মেইনলি সূৰ্য উদয় হোৱাৰ 1 ঘণ্টাৰ পিছত তেখেতে জল অৰ্পণ কৰিব পাৰে সূৰ্যক, আৰু কপাৰৰ গ্লাছেৰে, আৰু পঞ্চমুখী ৰুদ্ৰাক্ষ নাইবা উডেন ব্ৰেচলেট পিন্ধিব পাৰে, আৰু তেখেতক এটা ক্ৰিয়েট অল্ড মেজিক বিগিন নাও তেওঁ এনেকে চান্ট কৰিব পাৰে ডেইলি 51 টাইম, তাতকৈ বেছি হ'লেতো খুবেই ভাল। আৰু তেখেতে যদি এতিয়ালৈ জব কৰা নাই বা জব কৰিম বুলি ভাবিছে তেনেহলে তেখেতে ৱাটাৰ ৰিলেটেড ৱৰ্ক, মিডিয়া, লাগজাৰী এইবিলাকত যাব পাৰে ছাৰ। আৰু বৰ্ষা শৰ্মা। হয় নেক্সট আছিলে বৰষা শৰ্মা, তেখেতৰ ডেট অফ বাৰ্থ আছিলে 24 নৱেম্বৰ 1999, আৰু তেখেতৰ টপিকটো আছিলে ৰিলেশ্যনশ্বিপ, তেখেতৰ মূলাংক আছিলে 6 আৰু ভাগ্যাংক 9, আৰু তেখেতৰ পাৰ্চনেল ইয়াৰ হ'ল 7। তেখেতক ৰেমেডি হিচাপে দিব বিচাৰিম পিংক কোৱাচ নাইবা ৰ'জ কোৱাচ বুলিও কয়, সেই ব্ৰেচলেটডাল তেখেতে পিন্ধিব পাৰে, আৰু সকলো বস্তু তেখেতে পিংকত ব্যৱহাৰ কৰিলে ভাল, যেনেকে বেডৰুমৰ বেডশ্বীট, পিল' কভাৰ, যিকোনো আৰু তেখেতে পিংকত ব্যৱহাৰ কৰিলে ভাল, আৰু তেখেতৰ যিহেতু গ্ৰীডত 4টা 9 আছে, গতিকে তাৰ বাবে তেখেতে ৰঙা কাপোৰ দান কৰিব পাৰে, যিকোনো ধৰ্মীয় অনুষ্ঠান তাত দান কৰিব পাৰে, ৰাধা কৃষ্ণ ৰাধা কৃষ্ণকৈ চান্ত কৰিব পাৰে ডেইলি, আৰু নিজৰ হাতৰ বুঢ়া আঙুলিৰ তলত, এইখিনি ফেনাচৰ স্থান বুলি কয়, ইয়াতে তেখেতে 24 লিখিব পাৰে। থেংক ইউ ছাৰ। ঠিক আছে, ওয়েলকাম। আৰু আপোনাৰ যিটো এটা তাতে কুৱেশ্যন আছিলে গভৰ্ণমেণ্ট জব, মেবি তেখেতে হয়তো ট্ৰান্সফাৰো বিচাৰিব পাৰে, যদি ট্ৰান্সফাৰ বিচাৰিছে নিজৰ ঘৰত, কি নাম আছিলে তেখেতৰ, জিতেন্দ্ৰ নাথ শৰ্মা, যদি তেখেতে নিজৰ ঘৰৰ ওচৰত যদি ট্ৰান্সফাৰ বিচাৰিছে যে বেলেগত হৈ আছে, তেতিয়াহ'লে তেখেতে ষ্টেবিলিটিৰ কাৰণে ক্লিয়াৰ ক্ৰিষ্টেলৰ ব্ৰেচলেটো পিন্ধিব পাৰে, কাৰণ কুৱেশ্যনটো ইমান ক্লিয়াৰ নাই বাৰু তেখেত। ইয়াৰ পিছত আছিলে নীলাক্ষী বাইদেউ, আনমিউট কৰি ল'ব। হয় ছাৰ, আপোনাৰ ফাৰ্ষ্ট কোন আছিলে? ভয় খাই আছো ছাৰ বহুত। মোৰ ফাৰ্ষ্ট আছিলে হীৰামণি দাস, তেওঁৰ ডেট অফ বাৰ্থ আছিলে 17/6/1988, আৰু মানি ৰিলেটেড কুৱেশ্যন কৰিছিলে, তেওঁৰ মানি মানি থকা নাম্বাৰবোৰ আছে তেওঁৰ 8 এণ্ড 4, কিন্তু হয়তো 6 নাই বাবে মানে খৰচ হৈ যায়, বা 5 নাই কাৰণে ছিক্সটো আছে ষ্টেবিলিটি তেখেতৰ, নাই, ছিক্স ছিক্সটো তেখেতৰ হয় মান্থতে আছে। 6, সৰি 6 আছে, হয় 6 আছে, কিন্তু 5 নাই বাবে হয়তো ষ্টেবিলিটিটো মানে নাই। আৰু হয়তো বৰ্তমানৰ কাৰণে তেওঁ ষ্ট্ৰাগল হৈ আছে, কাৰণ তেওঁৰ মূলাংক হৈছে 8, তো 8ৰ কাৰণে হয়তো তেওঁ সেই ষ্ট্ৰাগলবোৰ হৈ আছে, চব কামতে ডিলে হৈ যাব। তেওঁৰ পাৰ্চনেল ইয়াৰ 8 আহিছে এইবাৰ, তো 8 হিচাপে তেওঁৰ সাকসেসফুল হ'ব এইবাৰ, কিন্তু হাৰ্ডৱৰ্ক হাৰ্ডৱৰ্ক যথেষ্ট কৰিব লাগিব এইবাৰ, তো এইবাৰ যথেষ্ট হাৰ্ডৱৰ্ক কৰাৰ পিছত ভয়েস আপোনাৰ ব্ৰেক, মিউট হৈ আছে, মিউট হৈ গৈছে।
হয়, সেকেন্ড সেকেন্ড আছিলে বনশ্রী গগৈ, তেওঁৰ তেখেতৰ একো চাগে টেলিফোন কুৱেশ্যন দিয়া নাই, তেখেতে অকল হয় ডেট অফ বাৰ্থটো কুৱেশ্যন দি দিয়া নাই, পঠাইছে, সেইটোৱে তো এভইড তেওঁৰ কৰিব। কাৰণে মই জাষ্ট ছাৰ এটা এটাই ক'ম যে তেওঁৰ পাৰ্চনেল ইয়াৰ 1 হয়, তো যি মানে যি যদি কিবা নতুন প্লেনিং আছে নতুন কেৰিয়াৰ বিজনেছ মেৰিজ লৈ তেওঁ ষ্টাৰ্ট কৰি দিব পাৰে, আৰু হিন্দীৰ এক এক সেই সংখ্যাটো 20ৰ তলত লিখিব পাৰে। থাৰ্ড আছিলে অঞ্জনা গগৈ, বাট যিহেতু থাৰ্ড বনশ্ৰী গগৈ তেখেতৰ মূলাংক 8 হয়, তেখেতেও 8 লিখিব নোৱাৰে, তেখেতৰ এইটো অপজিট হয় হয় নাম্বাৰ হয় হৈছে। হয় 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 বাট অঞ্জনা এই গগৈ বছৰটোৰ কাৰণে হয় এই বছৰটোৰ কাৰণে নালাগে, তেখেতে তেখেতে বেলেগ ৰেমেডি কৰিব পাৰে, তেখেতৰ কুৱেশ্যন একচুৱেলি থাকিলে সেইটো হিচাপত চাজেষ্ট কৰিব পৰা যাব। একো নাই বাৰু, নেক্সট সেকেণ্ড অঞ্জনা থাৰ্ড গগৈ আছিলে কেৰিয়াৰ। হয় অঞ্জনা গগৈ, তেওঁ 7/8/2006, তেওঁৰ মূলাংক 7 আৰু ভাগ্যাংক হল 5, আৰু তেওঁ কেৰিয়াৰৰ বিষয়ে সুধিছিলে, তো তেওঁৰ মূলাংক আৰু ভাগ্যাংক হিচাপে ক'ব পাৰিম যে বেংকিং এডমিনিষ্ট্ৰেশ্যন প্লাছ ইঞ্জিনিয়াৰিং কম্পিউটাৰ ৰিলেটেড কাম আৰু অকাল্ট, অকাল্টো তেওঁৰ বাবে বহুত ভাল, লগতে এডুকেশ্যন ৰিলেটেড কামো ভাল হ'ব তেওঁৰ কাৰণে, আৰু তেওঁ যিহেতু তেওঁ সূৰ্যক পানী দিয়াটো ভাল হ'ব, আৰু তেওঁ নিজকে এনাৰ্জেটিক কৰি ৰখাৰ কাৰণে ৰেড থ্ৰেড ৰঙা সূতা হাতত বান্ধিব পাৰিব আৰু উডেন পেন এটা লগত ৰাখিলে ভাল হ'ব। তাৰপিছত নেক্সট নাম হৈছে মিলিলে তেখেতৰ 24th3 নাই 1999 জব আৰু কেৰিয়াৰ মেইনলি। হয় জব এণ্ড কেৰিয়াৰ, তো তেওঁৰ আছে 6/1, মূলাংক 6 আৰু ভাগ্যাংক হৈছে 1, তো তেওঁৰ কেৰিয়াৰ একচুৱেলি মেডিয়া মিডিয়া লাক্সাৰী গ্লেমাৰ ৱৰ্ল্ডৰ লগত কচমেটিক বস্তুৰ লগত তেনেকুৱা ধৰণৰ কেৰিয়াৰ ভাল হয়, মানে আৰ্ট আৰ্ট ফিল্ডৰ কাৰণে ভাল হ'ব, ছিংগিং ডেন্সিং এইবোৰৰ কাৰণে, প্লাছ তেওঁৰ জবৰো হেৰি আছে কিন্তু দুটামান সংখ্যা মিচিং আছে, হ'লেও জবৰো চান্সেছ আছে, আৰু এইবাৰ তেওঁৰ পাৰ্চনেল ইয়াৰ 9 হয়, তো জবৰ পাৰ্চেণ্ট 80% আছে, এই বছৰটো তেওঁৰ ভাল হ'ব, আৰু তেওঁ জবৰ বাবে হনুমান চালিচা পাঠ কৰিব পাৰে, যিহেতু 9 নম্বৰটো বেছিকে আছে, তো তেওঁ মচুৰ ডাল বা ৰঙা বস্তু মন্দিৰ বা কোনোবা নিডি পাৰ্চন কোনোবা প্ৰয়োজনীয় ব্যক্তিক দিব পাৰে, লগতে তেওঁ জবৰ বাবে গ্ৰীণ এভেঞ্চুৰিন ব্ৰেচলেট পিন্ধিব পাৰে, ক্ৰিষ্টেলৰ ব্ৰেচলেট আৰু ক্লিয়াৰ ক্ৰিষ্টেলটো ইউজ কৰিব পাৰে। লাষ্ট আছিলে স্বীতি দাস। লাষ্ট আছিলে স্বীতি দাস, তেওঁৰ মূলাংক 5, ভাগ্যাংক 5 ওলাইছে, ডেট অফ বাৰ্থ 23/5/2003, তো তেওঁৰ ৰিলেশ্যনশ্বিপ ইছ্যু হৈছে, ৰিলেশ্যনশ্বিপৰ কি ইছ্যু হৈ আছে সেইটো গম পোৱা নাই, মই ভাবোঁ তেওঁৰ নাম্বাৰ 5/5ৰ বাবে হয়তো ৰিলেশ্যনশ্বিপ ইছ্যু হৈ আছে, কাৰণ 6 আছে, তো 6 থাকিলে এনে বণ্ডিংটো ভালে থাকে, তেওঁ ৰাধে কৃষ্ণ চেণ্ট কৰি থাকিব পাৰে তেওঁৰ ৰিলেশ্যনটো ভাল কৰাৰ কাৰণে, আৰু লগতে এইবাৰ তেওঁৰ পাৰ্চনেল ইয়াৰ হৈছে 5, তো যিহেতু পাৰ্চনেল ইয়াৰ চৰি পাৰ্চনেল ইয়াৰ 4 আছে, তো এই বছৰটো তেওঁ অলপমান হাৰ্ডেলছৰ এনেও সন্মুখীন হ'বই, তেওঁৰ জীৱনত আপছ ডাউনছ থাকিব এই বছৰটো, কিন্তু নেক্সট ইয়াৰৰ পৰা তেওঁৰ যদি কিবা প্ৰব্লেম আছে কিবা ইছ্যু আছে লাইফত নেক্সট ইয়াৰটো খুব ভাল হ'ব, হয়তো ছল্ভ হৈ যাব পাৰে তেতিয়ালৈকে, আৰু যিহেতু তেওঁৰ ৰিলেশ্যন ইছ্যু আছে, তো পিংক কালাৰটো যাতে তেওঁ যিমান পাৰে ব্যৱহাৰ কৰে, লগতে 5 নম্বৰটো অলপমান দুবাৰ আছে একচুৱেলি, তো দুবাৰ থাকিলে মই ভাবোঁ গ্ৰীণ বস্তু তেওঁ ডনেট কৰিব পাৰে, বা গ্ৰীণ শাৰী চুৰি এইবোৰ মানে হেৰি ট্ৰান্সজেণ্ডাৰ মানুহক ডনেট কৰিলে তেওঁলোকৰ ব্লেচিং পালে হয়তো তেওঁৰ ছল্ভ হ'ব বুলি মই ভাবোঁ। ওকে, থ্যাংক ইউ, থ্যাংক ইউ। থ্যাংক ইউ স্যার। হয়, ফার্স্ট আছিলে আপনার নিবেদিতা দেবী নিবেদিতা বড়ুয়া, দেবী বড়ুয়া। হয়,
তেওঁৰ এইট টেন 1986 হয় ডেট অফ বাৰ্থ। মূলাংক 8 আৰু ভাগ্যাংক 6 ওলাইছে ছাৰ। তেখেতৰ তো ছাৰ এনেই ভালেই দেখিছোঁ, গোটেই জবৰো আছে, গভৰ্ণমেণ্ট জবৰো আছে, বিজনেছৰো লাইন আছে, 189 আছে, 816 আছে, বিজনেছো কৰি, মানি প্ৰব্লেম থকা বুলি কৈছে তেওঁ। গতিকে ছাৰ তেওঁ ডিভাইন কাউণ্ট এইটো চুইচত চান্টিং কৰিব পাৰে, ক্লিয়াৰ ক্ৰিষ্টেল ব্যৱহাৰ কৰিব পাৰে, উডেন ব্ৰেচলেটো পাৰে, আৰু ছাৰ পাৰ্চনেল ইয়াৰ এইট যিহেতু আছে তেখেতৰ, আইৰণৰ বস্তু কনেক্ট কৰিব পাৰে, আৰু পইচাৰ কাৰণে ছাৰ শ্ৰীম বা শ্ৰীম ব্ৰিজ এনেকে 108 টাইমছ শান্তিং কৰিব পাৰে মানি ফ্ল'ৰ কাৰণে। আৰু ফ'ৰ মিচিং হৈ আছে যিহেতু, ৰাধা কৃষ্ণ বা তুলসী এনেকে মালা পিন্ধিব পাৰে ছাৰ। আৰু মেইনলি টকা পইচাৰ কাৰণে ছাৰ পাইৰেট ক্ৰিষ্টেলটো বেছি ভাল হ'ব, পাৰফিউমো ইউজ কৰিব পাৰে, আৰু হাতৰ ইয়াতে 24 লিখিব পাৰে, এইখিনি আছিলে ছাৰ তেওঁ। প্লাছ যদি যিহেতু তেখেতৰ মূলাংক 8 হয়, যদিহে তেখেতে নিজৰ মূলাংক হিচাপত যদি জব কৰি আছে বা কাম কৰি আছে তেতিয়াহে তেখেতৰ গ্ৰোথ হ'ব। যদি তেখেতে নিজৰ ভাগ্যাং মূলাংক হিচাপত যদি কাম কৰা নাই তেতিয়াহ'লেতো ষ্ট্ৰাগল কৰিব লাগিব তেখেত। অ'কে, নেক্সট আছে কণিকা মূলাংক ইমান বসুমতাৰী। হয় ছাৰ, তেখেতৰ হেলথ ইছ্যু আছে, হেলথ ইছ্যু যিহেতু তেওঁ মানে হেৰি লিভাৰ ৰিলেটেড ইছ্যু থাকিব পাৰে, গতিকে ছাৰ নন ভেজ আৰু এলকহলটো এভইড কৰিব লাগে। আৰু অশ্বিনা বুলি এটা চুইচ ৱৰ্ড আছে, সেইটো চান্টিং কৰিব পাৰে, আৰু ছাৰ হেৰি য়োগা কৰিব পাৰে, তাৰপিছত জিম চিম যাব পাৰে, আৰু ছাৰ হেলথৰ কাৰণে ছাৰ নিম গছ ৰুব পাৰে পাৰ্কত, আৰু কেয়াৰ ল'ব লাগে। তাৰপিছত ছাৰ হস্পিটেল ভিজিটো কৰিব পাৰে, হস্পিটেলত গৈ পানী খাব এক্সেলেণ্ট। পাৰে তেনেকুৱা। 6 মিচিং আছে, গতিকে ছাৰ গোল্ডেন ৱাটছো পিন্ধিব পাৰে, আৰু থাৰ্চডে ছাৰ নিৰামিষ খালে ভাল হয় তেখেতৰ, এইখিনি ছাৰ নিৰামিষটো তেখেতে এভইড কৰি দিলে বেছি ভাল, যিহেতু নাম্বাৰ থ্ৰী বেছি ভাল তেখেতৰ হ'ব মূলাং ছাৰ। হেলথৰ ইছ্যু ঠিক। অ'কে, থাকিব তাৰপিছত আছে দীপক সোনোৱাল। হয় ছাৰ, তেখেতৰটো ৰিলেশ্যনশ্বিপ ছাৰ আছে হেৰি ৰিলেশ্যনশ্বিপৰ কাৰণে কৈছো আগতে, তথাপি কৈছো পিংক কোৱাৰ্টজ, ৰোড কোৱাৰ্টজ এনেকুৱা বস্তু ব্যৱহাৰ কৰিব পাৰে, তাৰপিছত পিংক কালাৰ বেছিভাগ ইউজ কৰিব পাৰে, বেড কভাৰ, তাৰপিছত আপোনাৰ হেৰি পিলো, পৰ্দা চৰ্দা বিলাক এনেকুৱা। তাৰপিছত হাইট যিহেতু ছাৰ মিচিং আছে, অলপ ষ্টেবিলিটি কম, গতিকে ক্লিয়াৰ ক্ৰিষ্টেল পিন্ধিলে ভাল হ'ব, আৰু গোল্ডেন চেইন থকা ঘড়ীও পিন্ধিব পাৰে ছাৰ। আৰু ৰিলেশ্যনশ্বিপৰ ইছ্যুৰ কাৰণে ছাৰ ৰাধা কৃষ্ণ চান্টিং কৰিব পাৰে 108 টাইমছ, বা ময়ূৰৰ পাখিও বেডৰুমত ৰাখিব পাৰে এনেকুৱা, এইখিনি ছাৰ। তাৰপিছত তুষাৰ ডেকা ৰাজে। হয় ছাৰ, তেখেতে জবৰ কাৰণে সুধিছে, কিন্তু তেওঁ জবৰ তেনেকুৱা ভাল হেৰি দেখা নাই ছাৰ, মূলাংক 5 ওলাইছে, ভাগ্যাংক 9, গতিকে ছাৰ 6ও মিচিং, 8ও মিচিং, 4ও মিচিং আছে, গতিকে ছাৰ ক্লিয়াৰ ক্ৰিষ্টেল, চিত্ৰিন এনেকুৱা উডেন ব্ৰেচলেট, এইবোৰ ব্ৰেচলেট পিন্ধিব পাৰে ছাৰ, আৰু গোল্ডেন ৱাটচ পিন্ধিব পাৰে, আৰু ছাৰ যিহেতু বহুতকেইটা নাইন আছে, 4টা নাইন আছে তেখেতৰ গ্ৰিডত, গতিকে মচুৰ ডাল কৰিব পাৰে, আৰু যোনদিনা কৰিব সিদিনা খাব নালাগে টিউজডে, আৰু গ্ৰীণ জ এভেঞ্চুৰিয়ান গ্ৰীণ বস্তু ডনেটো কৰিব পাৰে, মানে তেখেতৰ কিন্তু টেন মেইনলি বিজনেছৰ কাৰণে ভাল একচুৱেলি। জব বিচাৰতকৈ যদি তেখেতে বেংকিং ৰিলেটেড, ফাইনেন্স ৰিলেটেড বা একাউণ্টছ এইবোৰত যদি তেখেতে কাম কৰে, বা মাৰ্কেটিং ৰিলেটেডো কাম তেখেতে যাব পাৰে, বা কম্পিউটাৰ ৰিলেটেড বা নেটৱৰ্কিং ৰিলেটেড, তেতিয়াহে তেখেতৰ গ্ৰ'থ হ'ব। জব বিচাৰতকৈ তেখেতে নিজৰ কাম ষ্টাৰ্ট কৰিলে বেছি ভাল একচুৱেলি। তাৰপিছত আৰু আছিলে ছাৰ হ্যাঁ সান্তনা গোস্বামী, গোস্বামী। তেখেতৰ হেলথ ইছ্যু আছিলে, হেলথ ইছ্যুৰ কাৰণেতো ছাৰ এইটো অশ্বিনা চান্টিং কৰিব পাৰে, তাৰপিছত নীল গছ ৰুব পাৰে, তাৰপিছত যিহেতু 4 মিচিং আছে তেখেতৰ গিৰিত, উডেন ব্ৰেচলেটো পিন্ধিব পাৰে, য়োগা কৰিব পাৰে ছাৰ, আসন বিলাক কৰিব পাৰে এনেকুৱা। আৰু ছাৰ তেখেতৰ অকালতত ভাল আছে ছাৰ, 7 আছে যিহেতু, অকালতত যাব পাৰে তেওঁ। ঠিক আছে, থেংক ইউ ভেরি মাচ। হ্যাঁ।
আপোনাৰ ফাৰ্ষ্ট কোন আছিলে আপোনাৰ? তাৰ লুনাশ্ৰী। মোৰ প্ৰথম আছিলে লোনাশ্ৰী শইকীয়া, আৰু হয় তেওঁৰ হয় ডেট অফ বাৰ্থ আছিলে 10 জুন 2002। তো যদি আমি তেওঁৰ মূলাংক চাওঁ, 1 হয় ভাগ্যাংকটো, আৰু তেওঁ বিশেষকে মানে কেৰিয়াৰৰ কথা সুধিছে, আৰু তেওঁ জব বুলি দি দিছে। তো ছাৰ, যদি মই তেওঁৰ কেৰিয়াৰটো চাওঁ মূলাংক ভাগ্যাংক কম্বিনেশ্যন, তেতিয়াহলে তেওঁ বিজনেচ লাইন বেছি ভাল হয়। যদি তেওঁ পানীৰ ৰিলেটেড, লিকুইড ৰিলেটেড তেওঁৰ লাইনত যায়, তেতিয়াহ'লে তেওঁ ভাল হয়। লগতে তেওঁ বেকিং, বেকাৰী, ইলেক্ট্ৰিচিটি এনেকুৱা লাইনত তেওঁ যাব পাৰে। ক্ৰিয়েটিভ যদি ফিল্ডত তেওঁ আছে, যদি তেওঁ ক্ৰিয়েটিভিটি নিজাকে কিবা কৰা আছে, চাবোন বনোৱা হওক, চকলেট মেকিং হওক, আজিকালি এই বছৰটো তেওঁ বহুত বেছিয়ে ভাল, যিহেতু তেওঁ পাৰ্চনেল ইয়াৰ 6 আছে। তো এইটো বছৰত তেওঁ যিকোনো কাম কৰিলে তেওঁ 100% ৰিজাল্ট পোৱাৰ সম্ভাৱনা আছে। গতিকে তেওঁ যদি কামখিনি কৰে, তেতিয়াহ'লে তেওঁ সেইটো মানে যিকোনো কামত আগবাঢ়িলে তেওঁ ৰিজাল্ট এইটো বছৰত পাব। আৰু মই তেওঁক যিহেতু তেওঁৰ ভিডিঅ'ত চাওঁতে ছাৰ মাল্টিগুণ 2 পাইছিলোঁ, আৰু পাৰ্চনেল ইয়াৰো 6 আছে তেখেতৰ। তো সেইকাৰণে মই ভাবোঁ যে তেওঁ এইটো বছৰত বগা বস্তু দান কৰিব পাৰে, সেয়া কাপোৰো হ'ব পাৰে বা কিবা মিঠাই জাতীয় পায়স যাতে মন্দিৰত দিয়ক, দুখীয়া মানুহক দিয়ক, সেনেকে তেওঁ দান কৰিব পাৰে। প্লাছ তেওঁ উডেন ব্ৰেচলেট, পিয়াৰ কট, চিপটেন এইকেইডাল ব্ৰেচলেট তেওঁ ল'ব পাৰে। আৰু লগতে মই এটা তেওঁক এঞ্জেল নাম্বাৰ চাজেক্ট কৰিব বিচাৰোঁ, সেইটো হ'ল 6674 3475। তেখেতে নিজৰ লেফট হেণ্ডত লিখিব পাৰে আৰু চেণ্টিঙো কৰিব পাৰে। হয় ছাৰ, লেফ্ট হেণ্ডত লিখিব পাৰে আৰু চিংগুল ইঞ্জিনত তেওঁ মাতিব পাৰে এইটো বস্তু। আৰু তেওঁ যিহেতু পাৰ্চনেল এয়াৰ 6 হাতৰ ৰিষ্টত তেওঁ 24 লিখিব পাৰে, চৰি ভেনাছ মাউণ্টত হ'ব ছাৰ। তাৰ তাৰপিছত আছিলে নেক্সট মালবিকা কলিতা। মালবিকা কলিতা আছে, মালবিকা কলিতা, আৰু তেওঁ ডেট অফ বাৰ্থ আছিলে 29 জুলাই 1995। আৰু তেখেতেও কেৰিয়াৰৰ কথাই সুধিছে, যিহেতু তেওঁ মূলাং 2 আছে, ভাগ্যাং 6 আছে, তেওঁ কৰে লিকুইড ৰিলেটেড যদি তেওঁ বিজনেছ কৰে তেতিয়াহ'লে তেওঁ বহুত বেছি ভাল হয়। লগতে তেওঁ ক্ৰিয়েটিভিটি ফিল্ডত তেওঁ যাব পাৰে, তেওঁ যদি নিজস্ব ক্ৰিয়েটিভিটি আছে, কাৰণ তেওঁৰ যিহেতু মূলাংক 2 হয়, তেওঁ এইটো লাইনত বহুত বেছি যাব পাৰে। নিজস্বভাৱে তেওঁ কৰা তেওঁ এটা থাকে, ক্ৰিয়েটিভিটি মাইণ্ড এটা তেওঁৰ আছে, খেয়ালি মনৰ মানুহ হয় যিহেতু তেওঁ। গতিকে তেওঁ মিউজিক লাইনত, যদি তেওঁ মিউজিক লাইনত আছে, ছবি আঁকে বা তেওঁ যদি অভিনয় কৰে, সেনেকুৱা লাইনতো তেওঁ যাব পাৰে। আৰু যদি তেওঁ ইয়াত কেৰিয়াৰত যদি তেওঁ জবৰ বিষয়ে বিচাৰিছে, যিহেতু তেওঁ এই মিচিং আছে, তো তেওঁ ৰেমেডি কৰিব লাগিব। আৰু ৰেমেডি হিচাপত মই তেওঁক ক'ব বিচাৰোঁ যে তেওঁ হনুমান চালিচা হয় মাতিব পাৰে, নহ'লে তেওঁ হনুমান চালিচা শুনিব পাৰে। প্লাছ তেওঁ কি কৰিব পাৰে, যিখিনি দুখীয়া মানুহ আছে, লেবাৰ শ্ৰেণীৰ মানুহ বা দুখীয়া মানুহ, সেই মানুহখিনিক তেওঁ সহায় কৰিব পাৰে। লগতে তেওঁৰ গ্ৰিডত আমি মাল্টিপল 9 পাইছোঁ, তো মাল্টিপল 9 পালে তেওঁ ৰঙা কালাৰটো কমকৈ ইউজ কৰিব লাগে, ৰঙা কালাৰ ডনেট মানে কালাৰৰ বস্তু ডনেট কৰিব লাগে। প্লাছ ৰঙা 9 নাম্বাৰ মানুহৰ পৰা তেওঁ সিমান বেছি সেই মানুহখিনিৰ লগত ক্লোজ ৰিলেশ্যন কৰিব নালাগে। আৰু তেখেতকো মই এটা চুইচৰ দিব খোজোঁ জবৰ কাৰণে, ফাইন ডিভাইন জব, তেওঁ সেইটো চুইচত তেওঁ মাতিব পাৰে, আৰু জবৰ ক্ষেত্ৰত তেওঁ হয়তো বহুতখিনি মানে সুফল হ'ব। কিন্তু ছাৰ, তেওঁৰ এইটো বছৰত হেল্থৰ বহুত বেছি প্ৰব্লেম হ'ব, যিহেতু পাৰ্চনেল ইয়াৰ তেওঁৰ 8 আছে। তো যদি আমি পাৰ্চনেল চাবলৈ, তো এইবাৰ কিন্তু হেল্থৰ ইচ্যু বহুত বেছি আহি যাব। তো যিহেতু তেওঁৰ হেল্থৰ ইচ্যু আহি যাব, মই এটা তেওঁক চাজেকশ্যন দিব বিচাৰোঁ যে তেওঁ কি কৰিব, এইটো বছৰত খুব বেছি মানে ঠাণ্ডা বছৰ সেনেকুৱা শাৰীৰিক সমস্যা আহিব, লগতে ধৰক তেওঁৰ মানে গেছ প্ৰব্লেমো আহি যাব পাৰে এনেকুৱা। গতিকে খোৱাৰ ক্ষেত্ৰত এইটো বছৰত কিছু সাৱধান হ'ব লাগিব। নেক্সট ছাৰ আছে মনীষ কুমাৰ দে, মনীষ কুমাৰ দে। তো মনীষ কুমাৰ দে ডেট অফ বাৰ্থ আছে 18 জানুৱাৰী 1970। আৰু তেওঁ ফাইনেন্সিয়েল প্ৰব্লেমৰ কাৰণে তেওঁ কৈছে, কুৱেশ্যনটোতো ফাইনেন্সিয়েল প্ৰব্লেমৰ কাৰণে আছিলে। তো তেওঁৰ মূলাংক 9 আছে, ভাগ্যাংক 3, আৰু পাৰ্চনেল ইয়াৰো তেওঁৰ এইবাৰ 9 হয়। তো এইটো বছৰত তেওঁ 80% ছাকচেছ হ'ব, ফাইনেন্সিয়েল ভাল হ'ব। কিন্তু ছাৰ, যদি তেওঁ আমি মূলাংক হিচাপত চাব যাওঁ, তেওঁ মানুহজন বহুত বেছি কি হয় যে এনাৰ্জেটিক হয়, মানুহক সহায় কৰি ভাল পায়, ডনেশ্যন কৰি ভাল পায়। কিন্তু তেওঁৰ যিটো ফাইনেন্সিয়েল মানে প্ৰব্লেম হৈ আছে, হোৱাৰ কাৰণটো হ'ল তেওঁৰ মূলাংক আৰু ভাগ্যাংকৰ যিটো কম্বিনেশ্যন, সেই কম্বিনেশ্যনৰ কাৰণে তেওঁৰ মানে টকা পইচাৰ যিটো মেনেজমেণ্টটো ভালকে কৰিব নোৱাৰে। পইচা হাতত থাকিব পাৰে, হাতত আহিব পাৰে, যিহেতু তেওঁৰ ভিতৰত গভৰ্ণমেণ্ট জবৰো তেওঁ নাম্বাৰ আছে। গতিকে হয়তো তেখেতে গভৰ্ণমেণ্ট জব কৰিও থাকিব পাৰে, কিন্তু তেওঁ টকাটো নৰখিও তেওঁ মূলাংক ভাগ্যাংকৰ যিটো কম্বিনেশ্যন, সেই কম্বিনেশ্যনটোৰ কাৰণে। তো তেওঁ কি কৰিব পাৰে যে ৰেমেডি হিচাপত তেওঁ মা লক্ষ্মীৰ যিটো 20 মন্ত্ৰ আছে, ওম হিম শ্ৰীম লক্ষ্মী ভায় নমঃ, 108 বাৰকৈ সদায় মাতিব পাৰে। তাৰপিছত তেওঁ
কি কৰিব পাৰে যে হাতৰ লিষ্টত 520 লিখিব পাৰে আৰু বুধবাৰে প্ৰত্যেক বুধবাৰে তেওঁ গৰুক সেউজীয়া ঘাঁহ খুৱাব পাৰে আৰু তেওঁ ব্ৰেচলেট হিচাপত উডেন ব্ৰেচলেট কেয়াৰ কচ এইবিলাক তেওঁ ল'ব পাৰে আৰু যিহেতু মাল্টিপুল ওৱান আছে গতিকে তেওঁ মাহৰ 1 আৰু 10 তাৰিখত তেওঁ কোনো নতুন কামত মানে হাত দিব নালাগে নেক্সট তাৰ তাৰপিছত প্ৰীতি ৰাণী প্ৰীতিৰাণী বৰা প্ৰীতিৰাণী বৰুৱা হয় তেওঁ ডেট অফ বাৰ্থ হৈছে 21 ছেপ্টেম্বৰ 1998 জব আৰু হেল্থ দুটা কুৱেশ্যন সুধিছিলে মূলাংক 3 আছে ভাগ্যাংক 3 তো পাৰ্চনেল আৰু মানে পাৰ্চনেল এটাও 2 হয় তো তেওঁৰ যদি আমি গ্ৰীডখন চাওঁ তেওঁৰ জবৰ বহুত বেছি মানে চান্স আছে যিহেতু তেওঁৰ জবৰ নাম্বাৰ তেওঁৰ গ্ৰীডত আছে গভৰ্ণমেণ্ট জবৰো চান্স আছে কিন্তু গভৰ্ণমেণ্ট জবৰ কাৰণে তেওঁ প্ৰিপেয়াৰ এইটো বছৰৰ পৰা কৰিব লাগিব কিন্তু ৰিজাল্ট তেওঁ নেক্সট বছৰতহে পাব কাৰণ 2025 টো তেওঁৰ কাৰণে বহুত বেছি ভাল আছে গতিকে তেওঁ যদি এইটো বছৰ গভৰ্ণমেণ্ট জবৰ কাৰণে যিহেতু আমাৰ আহি আছে 3rd গ্ৰেড 4th গ্ৰেডৰ এক্সাম আহি আছে যদি তেওঁ প্ৰিপেয়াৰ কৰে তেতিয়াহ'লে হয়তো তেওঁ বহুত বেছি ভাল ৰিজাল্ট পাব তাৰপিছত তেওঁ যদি কেৰিয়াৰ লাইনত যায় টিচাৰ লাইনত যাব পাৰে এডুকেশ্যন লাইনত যাব পাৰে মটিভেশ্যন স্পিকাৰ তেওঁ মানে হ'ব পাৰে এনেকুৱা লাইনত তেওঁ বহুত ভাল তো জবৰ কাৰণে মই তেওঁক এটা চুইট শ্বট দিব চৰি এঞ্জেল নাম্বাৰ দিব খোজো সেইটো হ'ল 3039793 এইটোতো ল'ব পাৰে আৰু হেল্থৰ কাৰণে তেওঁ সুধিছিলে তো হেল্থৰ কাৰণে তেওঁ বিশেষকে ছালৰ সমস্যা হ'ব জইন পেইন হ'ব গেছ চৰ্বিৰ সমস্যা হ'ব পাৰে মানে ৱেইট গেইন প্ৰব্লেমটো তেওঁৰ হৈ থাকিব পাৰে কেতিয়াবা ৱেইট বহুত বেছি বাঢ়ি যাব কেতিয়াবা কমিব তো তেওঁ যিমান পাৰে কি কৰিব যিবিলাক ফেটি ফুড আছে সেইবোৰ এভইড কৰিব লাগিব নন ভেজ তেওঁ খুব বেছি কমকে খাব লাগিব আৰু তেওঁ গ্ৰীণ ইভেঞ্চুৱেলি পিন্ধিব পাৰে কেয়াৰ কচ আছে উডেন ব্ৰেচলেট এইখিনি তেওঁ পিন্ধিব পাৰে আৰু যিহেতু তেওঁ গ্ৰীডত মাল্টিপুল 9 আছে তো কি তেওঁ কি কৰিব ৰঙা কাপোৰটো দান দিব পাৰে বা ৰঙা নিজে পিন্ধাৰ পৰা বহুত বেছি মানে বিৰত থাকিব পাৰে লগতে চাউথ ডাইৰেকশ্যনটো তেওঁ সদায় ক্লিন কৰি ৰাখিব লাগিব তেওঁৰ ঘৰৰ যিটো চাউথ ডাইৰেকশ্যন পৰে সেইটো ডাইৰেকশ্যনটো তেওঁ ক্লিন কৰিব পাৰে আৰু নেক্সট ষ্টাৰ আছে নাম্বাৰ 5ত পংকজ কুমাৰ ভট্টাচাৰ্য তেওঁৰ ডেট অফ বাৰ্থ 11/11/1975 তো তেওঁৰ হেল্থৰ কাৰণে দিছে তো তেওঁৰ যদি মূলাং ভাগ্যাংক কম্বিনেশ্যনটো চাওঁ তেতিয়াহ'লে দেখাই যায় যে তেওঁ মানুহজন বহুত বেছি ঋণাত্মক চিন্তাত থাকে বহুত বেছি নিগেটিভিটি তেওঁৰ মাজত আছে হতাশা আহে ডিপ্ৰেশ্যন আহে তেওঁৰ আৰু এটা তেওঁ মানে ভয় ভাৱত থাকে মানে সদায় আৰু তেওঁৰ এনেকুৱা হয় যে তেওঁ গ্ৰীড হিচাপত মূলাং ভাগ্যাংকৰ কম্বিনেশ্যন যে তেওঁৰ টকা আহিলেও টকাও নাথাকে তেওঁৰ সেনেকুৱা সমস্যা কাৰণে হয়তো মানুহজন বহুত বেছি মানে তেওঁৰ হেল্থ ইচ্যু আহি যায় টেনশ্যনত গুচি যায় হয়তো টকাৰ এনেকুৱা সমস্যা হ'লে তো যিটো ছাৰ ৱাটাৰ ৰেমেডি আছিলে ৱাটাৰ বটলৰ যিটো ৰেমেডি আছিলে সেই ৰেমেডিটো তেওঁ ইউজ কৰিব পাৰে যে ৰাতি শোৱাৰ টাইমত বিচনাৰ ওচৰত ৱাটাৰ বটল ৰাখি ৰাতিপুৱা সেই পানীটো যিকোনো গছত তেওঁ মানে দি দিব পাৰে সেইটো ৰেমেডি কৰিলে তেওঁৰ ভাল হ'ব লগতে তেওঁ কি কৰিব পাৰে যিটো আমাৰ বেদিক চুইট শ্বট আছে অস্তিনা সেইটো মাতিব পাৰে আৰু হেল্থৰ ক্ষেত্ৰত তেওঁ বিশেষকে বদহজমি হোৱাৰ চান্স থাকে পালছৰ প্ৰব্লেম হ'ব পাৰে টিউমাৰ তাৰ চৰ্দি জ্বৰ চকুৰ সমস্যা তেওঁ আহিব পাৰে দাঁতৰ বিষ বাত বিষ এনেকুৱা বহুত সমস্যা তেওঁ শৰীৰত হয়তো মেবি দেখা দিছে যিহেতু তেওঁ মানে 30+ হৈ গৈছে এজ তো এইখিনি সমস্যা তেওঁৰ হ'ব পাৰে গতিকে তেওঁ যিমান পাৰে মিঠা বস্তু ঠাণ্ডা বস্তু এভইড কৰি চলিব লাগিব তেওঁ খাব নালাগে আৰু তেওঁৰ গ্ৰীডখনত কি হৈছে মাল্টিপুল 1 আছে 5টা আছে 1 তেওঁৰ গ্ৰীডত তো সেই হিচাপত তেওঁ কি কৰিব লাগে তেওঁৰ ঘৰৰ নাম্বাৰ মোবাইল নাম্বাৰ বা গাড়ীৰ বাহনৰ ক্ষেত্ৰত 1 নাম্বাৰটো যিমান পাৰে তেওঁ এভইড কৰি চলিব লাগে আৰু নৰ্থ ডাইৰেকশ্যনটো তেওঁ ঘৰৰ ক্লিন কৰিব লাগে আৰু চিটেন পিন্ধিব পাৰে উডেন ব্ৰেচলেট পিন্ধিব পাৰে এইখিনি থেংক ইউ ভেরি মাচ সবকে থেংক ইউ আৰু সো লাস্ট কিছুমান আৰু ডেট অফ বাৰ্থ যিবোৰ ৰৈ গৈছে সেইকেইটা ডেট অফ বাৰ্থ হ'ল লাষ্টৰ ফালে আছিলে আৰু মানস প্ৰতিম পাটোৱাৰী তেখেতৰ আছিলে 21/10/1995 গভৰ্ণমেণ্ট জব বেষ্ট চান্স মাষ্টাৰ অফ অ'কে সো গভৰ্ণমেণ্ট জব হিচাপত তেখেতৰ একচুৱেলি চান্সেছ বহুত কম আছে আৰু কষ্ট অলপ বেছিকৈ কৰিব লাগিব এনেকুৱা নহয় যে এবাৰ দুবাৰ তেখেতে এটেম্প কৰাৰ পিছতে তেখেতৰ লাগিব তেনেকুৱা নহয় তো তেখেতে 2026 আৰু 2027 এই দুটা বছৰ যিমান পাৰে নিজৰ ফালৰ পৰা 200% চেষ্টা কৰক যাতে তেখেতৰ জব হৈ যাওক কাৰণ ডেট অফ বাৰ্থ হিচাপত তেখেতৰ চান্সেছ বহুত কম আছে তাৰপিছত আছিলে অভিনৱ 6/12/2004 তেখেতে খুলিছিলে কেৰিয়াৰ ৰিলেটেড ইছ্যুজ চ' কেৰিয়াৰ ৰিলেটেড ইছ্যুজ তেখেতে যদিহে তেখেতে মিডিয়া ৰিলেটেড ফিল্ডত যায়
প্লাস য'ত মানে লাক্সারি শ্ব কৰে, য'ত ফিল্ম ইণ্ডাষ্ট্ৰি হ'ব পাৰে, ফেশ্বন ইণ্ডাষ্ট্ৰি হ'ব পাৰে, মিঠাই ৰিলেটেড হ'ব পাৰে, ক'ল্ড ড্ৰিংকছ ৰিলেটেড হ'ব পাৰে, এইবোৰ ফিল্ডত যদি তেখেতে যায় তেতিয়া তেখেতৰ গ্ৰ'থ আছে। বন্তি ৰাজখোৱা 11/2/1976 তেখেতে জবত প্ৰব্লেম পাইছে। চ' জবত প্ৰব্লেম যদি তেখেতে জব য'ত জব কৰি আছে তাত যদি তেখেতে প্ৰব্লেম ফেচ কৰি আছে, তেতিয়াহ'লে তেখেতে তাতে যি অফিচিয়েল পলিটিক্স হয় তেতিয়াহ'লেতো তেখেতে যিটো চন্দনৰ আঁতৰ হয়, চন্দনৰ আঁতৰ তেখেতে কাণৰ পাছফালে লগাব পাৰে। প্লাছ যিহেতু তেখেতৰ ডেট অফ বাৰ্থ 11 হয়, চ' তেখেতে যদি NGO ৰিলেটেড বা যদি তেখেতে পানী ৰিলেটেড নাইবা মাটি ৰিলেটেড যদি এই এনেকুৱা ধৰণৰ ফিল্ডত তেখেতে আছে, এগ্ৰিকালচাৰো হ'ব পাৰে বা নাৰ্ছিং ৰিলেটেড যদি আছে তেনেকুৱা, য'ত মানুহৰ হেল্প কৰিব লাগে, য'ত চাব লাগে, তেনেকুৱা ফিল্ডত যদি আছে তেখেতে গ্ৰ' কৰিব, তাত তেখেতে প্ৰব্লেম ফেচ নকৰে। তাৰ বাহিৰে তেখেতে যদি বেলেগত চেষ্টা কৰিছে তেতিয়াহ'লে তাত তেখেতে অকণমান ইছ্যু ফেচ কৰিব পাৰে। আৰু কিছুমান ডেট অফ বাৰ্থ, প্ৰীতিৰাণী বৰা 21/9/1998, তেখেতেও জবত ইছ্যু ফেচ কৰি আছে। তো তেখেতে যদি এডুকেশ্যন চেক্টৰত থাকে তেতিয়াহ'লে তেখেতেও গ্ৰ'থ হ'ব। আৰু হেলথ ৰিলেটেড 21 মানুহবোৰ এইটোৱে যে তেওঁলোকে সদায় নন ভেজ এভইড কৰিব লাগে। অঞ্জনা গগৈ 7/8/2006, তো তেখেতে কেৰিয়াৰৰ কাৰণে ৰিচাৰ্চ ৰিলেটেড বা যদি অকাল্ট ৰিলেটেড থাকে তেতিয়া তেখেতৰ কাৰণে ভাল। প্ৰিয়ংকা সরকার 8/5/1996, তো যিহেতু তেখেতৰ মূলাংক 8 হয়, তো তেখেতে যদি ল' ৰিলেটেড ফিল্ডত আছে নাইবা তেখেতে প্ৰিণ্টিং ৰিলেটেড ফিল্ডত যাব পাৰে, বেংকিং ফাইনেন্সত যাব পাৰে, নাইবা তেখেতে আইৰণ ৰিলেটেড কাম কৰিব পাৰে য'ত আইৰণ ইনভল্ভ হৈ থাকে, তেনেকুৱা ফিল্ডতহে যদি তেখেতে ট্ৰাই কৰে তেতিয়াহে তেখেতৰ গ্ৰ'থ আছে, নহ'লে বেলেগ ফিল্ডত গ'লেও তেখেতৰ ষ্ট্ৰাগল হ'ব পাৰে। প্লাছ তেখেতে এগ্ৰিকালচাৰ ৰিলেটেড কাম কৰিব পাৰে, ৰিয়েল এষ্টেট ৰিলেটেড কামো কৰিব পাৰে, লেডাৰ ৰিলেটেড বা তেখেতে জোতা ৰিলেটেড তেনেকুৱা ফিল্ডতো তেখেতে কাম কৰিব পাৰে, তাতে গ্ৰ'থ আছে। মৃদুপৱন চালৈ, তেখেতৰ ডেট অফ বাৰ্থ 28/4/1996, কেৰিয়াৰ ৰিলেটেড, চ' কেৰিয়াৰ হিচাপত তেখেতৰ গভৰ্ণমেণ্ট জবৰো চান্সেছ আছে। প্লাছ তেখেতে যদি নিজা বিজনেছো কৰে তেখেতৰ বিজনেছতো তেখেতৰ গ্ৰ'থ আছে জবতকৈ, কাৰণ তেখেতে বেলেগৰ আণ্ডাৰত তেখেতে কাম কৰিব নোৱাৰে, বেলেগৰ কথা তেখেতে শুনিব নোৱাৰে, বেলেগৰ অৰ্ডাৰ ফ'ল' কৰিব নোৱাৰে। চ' বেষ্ট যে তেখেতে যদি নিজা বিজনেছ কৰে, নিজা কাম যদি কৰে তেতিয়াহে তেখেতৰ কাৰণে ভাল, স্পেচিয়েলি বেংকিং চৰি বেকাৰী ৰিলেটেড, ইলেক্ট্ৰনিক আইটেমছ ৰিলেটেড, কম্পিউটাৰ ৰিলেটেড এইবোৰ ফিল্ডত তেখেতে কাম কৰিব পাৰে, তেখেতৰ গ্ৰ'থ আছে। কল্পনা ডেকা 24/5/1993, হেলথ ইছ্যুজ, চ' যিহেতু তেখেতৰ মূলাংক 6 হয় তেখেতৰ হয়তো গাইনী ৰিলেটেড ইছ্যুজ অকণমান ফেচ কৰিব পাৰে। চ' গাইনী ৰিলেটেড ইছ্যু যদি ফেচ কৰি আছে বা স্কিন ৰিলেটেড ইছ্যুজ হ'ব পাৰে বা তেখেতৰ ডায়েবেটিছৰো ইছ্যু থাকিব পাৰে ডেট অফ বাৰ্থ হিচাপত, ত' মিঠাই তেখেতে এভইড কৰিব লাগিব। যদি গাইনী ৰিলেটেড ইছ্যুজ হৈ আছে তেখেতে যিমান পাৰে চেক্ৰেল চক্ৰ হিল কৰিব পাৰে। প্লাছ তেখেতে অশ্বিনা চেণ্টিং কৰিব পাৰে, হাতৰ ৰিষ্টত 319 লিখিব পাৰে, হেলথৰ যিটো আমাৰ কোড হয়। প্লাছ তেখেতে হয়তো পাৰ্কত নাইবা যিকোনো ধৰ্মীয় স্থানত তেখেতে নিম গছ ৰুব পাৰে, সেয়াও তেখেতৰ কাৰণে ভাল। তাৰপিছত হিতুত পল বৰা, তেখেতৰ ডেট অফ বাৰ্থ 6/11/1989, মানি ৰিলেটেড, তো মানি ৰিলেটেড ইছ্যু হৈ থাকিলে যিমান পাৰে ষ্ট্ৰিম চেণ্টিং কৰিব পাৰে আৰু কেৰিয়াৰটো সদায় নিজৰ ডেট অফ বাৰ্থ হিচাপত ছিলেক্ট কৰিব, তেতিয়া মানি ইছ্যুজ নাহে। নহ'লে নিজৰ ডেট অফ বাৰ্থ হিচাপত যদি কেৰিয়াৰ ছিলেক্ট কৰা নাযায় তেতিয়াও কিন্তু মানি ইছ্যুজ বহুত আহিব পাৰে। তেখেতে পাইৰেটৰ ব্ৰেচলেটো পিন্ধিব পাৰে, ষ্ট্ৰিম চেণ্টিং কৰিব পাৰে, ডালচেনীৰ গুড়ি অকণমান মানি বেগত ৰাখিব পাৰে আৰু হাতত ৰিষ্টতো তেখেতে 520 লিখিব পাৰে, সেইটো মানিৰ কাৰণে খুব ভাল। দীপজ্যোতি মৰাণ 26/1/1997, জব ৰিলেটেড, চ' তেখেতৰ যিহেতু মূলাংক 8 হয় তেখেতৰ অকণমান ডিলে হ'ব জবৰ কাৰণে, চেষ্টা কৰি থাকিব লাগিব, তেখেতে হাৰ্ডৱৰ্কিং অকণমান বেছিকৈ কৰিব লাগিব। এইটো বছৰ তেখেতৰ কষ্ট অকণমান বেছি হ'ব আৰু 2026তে তেখেতৰ নতুন গ্ৰ'থ এটা আছে। 2026ত কিবা নতুন বিগিনিং হ'ব গৈ আছে, এটা জব ৰিলেটেডো হ'ব পাৰে বা বেলেগ কিবা এটাও হ'ব পাৰে, বাট 2026টো তেখেতৰ কাৰণে খুব ভাল, তেখেতৰ গ্ৰ'থ আছে। ৰাজপ্ৰতিম শইকীয়া 11/4/2009, এডুকেশ্যন ৰিলেটেড, চ' এডুকেশ্যন হিচাপত তেখেতৰ যদি এডুকেশ্যনত বাধা আহি আছে তেতিয়াহ'লে তেখেতে জুপিটাৰ ষ্ট্ৰং কৰিব পাৰে। চ' জুপিটাৰ ষ্ট্ৰং কৰাৰ কাৰণে তেখেতে হালধীয়া ৰঙৰ সূতা ডিঙিত পিন্ধিব পাৰে, নাভিৰ ওচৰত তেখেতে হালধিৰ তিলক লগাব পাৰে বা কেশৰৰ তিলক লগাব পাৰে আৰু গৰুক ঘাঁহ খুৱাব পাৰে, এইটো তেখেতৰ এডুকেশ্যনৰ কাৰণে খুব ভাল। প্লাছ এতিয়া যিহেতু বহুতে জব ৰিলেটেড কুৱেশ্যনছ বহুতে সুধিছে জবৰ কাৰণে, চ' জবৰ কাৰণে মই কোড এটা শ্বেয়াৰ কৰি দিব বিচাৰিছোঁ সবৰ লগত যাতে জবৰ কাৰণে সুবিধা হৈ যায়।
তো জবৰ কোডৰ কাৰণে, জব কোড বা আমি জব ৰিলেটেড ইছ্যুজ কাৰণে ক্ৰিয়েট উজ মেজিক বিগিন নাও, এইটো চেণ্টিং কৰিব পাৰোঁ। ডিজায়াৰ জবৰ কাৰণে দিয়া আছে, যাতে ডিজায়াৰ জব এটা পাওঁ। জব ছিলেকশ্যনৰ কাৰণে কোড দিয়া আছে, ইণ্টাৰভিউ ছাকচেছৰ কাৰণে দিয়া আছে, অফাৰ লেটাৰৰ কাৰণে দিয়া আছে, আৰু ড্ৰিম জব, যিটো ড্ৰিম জব থাকে সেই জবটোৰ কাৰণেও কোড এটা দিয়া আছে। এইবোৰ কোড লেফ্ট হেণ্ডত আমি ব্লু কালাৰ পেন বা গ্ৰীণ কালাৰ পেনেৰে লিখিব পাৰোঁ। কিন্তু প্ৰিপেৰেশ্যন সদায় মাষ্ট, একশ্যন সদায় ল'ব লাগিব। এনেকুৱা নহয় যে কোনো ধৰণৰ কাম কৰা নাই, প্ৰিপেৰেশ্যন নাই কৰা, নকৰাকৈ জাষ্ট জব আশা কৰি আছে, লেজি হয়, ঘৰতে আছে, তো সেইটো তেনেকুৱা নহয়। আৰু সদায় নিজৰ ডেট অফ বাৰ্থ মানে নিজৰ মূলাংক আৰু ভাগ্যাংকৰ হিচাপতহে জবৰ ছিলেকশ্যন বা ছিলেক্ট বা প্ৰিপেৰেশ্যন কৰাত বেছি ভাল, তেতিয়া ষ্ট্ৰাগল নাহে বা ষ্ট্ৰাগলো কম হৈ যায়। নহ'লে কি হৈ যায়, পিছত জব পোৱাৰ পিছতো সেইটো ইণ্টাৰেষ্ট নাথাকে, নাইবা এনেকুৱা হৈছে তাত গ্ৰ'থ নহয়, ষ্ট্ৰাগল বহুত বেছি হৈ থাকে। তো জবৰ কাৰণে আমি এইটো কোড ইউজ কৰিব পাৰোঁ। আৰু হেলথৰ কাৰণে যিহেতু বহুতে হেলথৰ ৰিলেটেড কুৱেশ্যনছো সুধিছে, তো হেলথৰ কাৰণেও আমি অশ্বিনা চেণ্টিং কৰিব পাৰোঁ। অশ্বিনা হৈ গ'ল আমাৰ বেদিক স্পীচ ৱৰ্ড, বেদিক মন্ত্ৰ। অশ্বিনা চেণ্টিং কৰিলে খুব ভাল, প্লাছ 319 হাতত লিখিব পাৰে। আৰু হস্পিটেলত গৈ পিনে কেণ্টিনত গৈ কিবা খাই আহিব পাৰে, একাপ চাহ খাই আহিলেও হেলথ ৰিলেটেড ইছ্যুজবোৰ অকণমান ছল্ভ হয়। এনেকুৱা নহয় যে একদম নাইকিয়া হৈ যাব, মিনিমাইজ হ'ব, যিমান পাৰে কম হৈ যাব। বহুত বেছি হেলথৰ ইছ্যু ফেচ কৰি আছে যদি সেই বস্তুটো কমি আহিব, বা হস্পিটেলৰ পৰা পানী, যদি পানী বটলো আনি পিনে ঘৰত ৰেগুলাৰলি কনজিউম কৰি থাকে, সেইটো খুব ভাল ৰিজাল্ট দিয়ে, তেনেকুৱা দেখা গৈছে। তো ইমানেই আছিলে, থেংক ইউ সবে পাৰ্টিচিপেট কৰাৰ কাৰণে, যিসকলে নিজৰ ডেট অফ বাৰ্থ দিছিলে। আৰু এইটো ভিডিঅ' আপোনালোকে চাব, যদি ডেট অফ বাৰ্থ হিচাপত ইয়াতে আপোনাৰ চলিউশ্যন নাই, ৰেমেডি হিচাপতো হয়তো আপোনালোকে চলিউশ্যন পাব। যিবোৰ জব ৰিলেটেড, হেলথ ৰিলেটেড, কেৰিয়াৰ ৰিলেটেড ছাজেশ্যন দিছে সবে, সেই ছাজেশ্যনবোৰ সবেই ফ'ল' কৰিব পাৰে। পাইৰেট ব্ৰেচলেট মানিৰ কাৰণে সবেই পিন্ধিব পাৰে, শ্ৰিম সবেই চেণ্টিং কৰিব ফৰ মানি, বাট আল্টিমেটলি সদায় নিজৰ হাতত, নিজৰ ফালৰ পৰাই চেষ্টা কৰিবই লাগিব, নিজৰ ফালৰ পৰা একশ্যন ল'বই লাগিব। তাৰপিছতহে যদি কোনো ধৰণৰ আমি ৰিজাল্ট দেখা পোৱা নাই, তেতিয়া আমি এইবোৰ ৰেমেডি প্লাছ নিউমাৰলজিৰ হেল্প পাব পাৰোঁ। তো ইমানেই আছিলে, থেংক ইউ, থেংক ইউ সবকে পাৰ্টিচিপেট কৰাৰ কাৰণে, থেংক ইউ ভেৰি মাছ। আৰু সোনকালে আকৌ আমি এনেকুৱা নিউমাৰলজি ৱেবিনাৰ কণ্ডাক্ট কৰিম, য'ত আপোনালোকে নিউমাৰলজি ৰিলেটেড ইনফৰমেশ্যন আৰু ল'ব পাৰে। আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব। এনেকুৱা ৰেমেডি হিচাপত আমি আৰু শ্বেয়াৰ কৰি থাকিম, প্লাছ যিমান পাৰে ফ্ৰেণ্ডছ চাৰ্কেলছৰ মাজত এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। যিসকলৰ ডেট অফ বাৰ্থ ইয়াতে দিছিলে, তেওঁলোকেও শ্বেয়াৰ কৰি দিব, লাইক কৰি দিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। এনেকুৱা ভিডিঅ' আমি আগলৈ আৰু আনিম। থেংক ইউ, থেংক ইউ ভেৰি মাছ, থেংক ইউ।